call is now being recorded. Okay, so good evening, everybody, and welcome for the new batch or new course for mains, targeting 2023 APSC mains. But this will eventually help you in any mains that you are going to appear in the near future. So আমিতো অলৰেডি যিসকল একেবাৰে নতুন ষ্টুডেণ্ট বা আগতে এছ'চিয়েট নাই তেওঁলোকক এড্ৰেছ নকৰি মই যোনে আগতে আছিলে আমাৰ তেওঁলোকৰ কাৰণে কৈছোঁ যে আমিতো কিছুমান বস্তুটো অলৰেডি কৰিছোঁৱে ফাউণ্ডেশ্যনেল বস্তুবিলাক আৰু যিসকল নতুন জইন কৰিছে তেওঁলোকক মই মানে ভিডিঅ'খিনি শ্বেয়াৰ কৰি দিম পুৰণা ভিডিঅ'খিনি এতিয়া আমি সেইখিনিৰ ওপৰত বিল্ড আপ কৰি পেলাই মানে মেইনছৰ কাৰণে কেনেকৈ সেই নলেজটো ইউজ কৰিব পাৰি প্ৰেক্টিকেলি সেই এছপেক্টবিলাকত আমি চাম এইটোতো মানে পৰীক্ষাটো মানে কি হয় সেইটো বুজাটো বহুত দৰকাৰী হয় মেইনছৰ পৰীক্ষাটো কাৰণ মেইনছ আৰু প্ৰিলিমছ একচুৱেলি বেলেগ পৰীক্ষা হয় দুইটাতে বেলেগ লেভেল অফ আণ্ডাৰষ্টেণ্ডিং টেষ্ট কৰে বা বেলেগ লেভেল অফ মানে স্কোপ কুৱেশ্যনৰ স্কোপটো বেলেগ থাকে আপোনাৰ একেটা নলেজে প্ৰিলিমছত আপোনাৰ বেলেগকে কামত আহিব মেইনছত বেলেগকে কামত আহিব হয়তো আপুনি প্ৰিলিমছৰ কাৰণে কিবা এটা বস্তু জানে কিন্তু মেইনছৰ কাৰণে সেইটো বস্তু আপুনি সেইটো নলেজ দি পেলাই আপোনাৰ ইনচাফিচিয়েণ্ট হ'ব চিমিলাৰলি মানে ভাইচে ভাৰ্চা চ' আমি যেতিয়া মেইনছ বুলি কওঁ যে মেইনছ বুলি ক'লে আমি ক'ৰ পৰা গম পাওঁ দুটা বস্তু এটাৰ পৰা চিলেবাছ হৈছে আৰু আনটো হৈছে আমাৰ প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যনছ চ' কুৱেশ্যনছবিলাক দেখিলে আমি গম পাওঁ যে কোনটো বস্তু কিমান ডেপ্থত জানিব লাগে এটা নলেজটোতো লিমিটেড হয় আমাৰ ব্ৰেইনৰ কেপাচিটিও লিমিটেড হয় আমিতো ইকনমিক যে প্ৰথমতে পঢ়িছিলোঁ যে ইকনমি মানে কি যে ইট ইজ দ্য মেনেজমেণ্ট অফ স্কেয়াৰ্ছ ৰিচোৰ্চেছ চ' ডেট ভেৰি প্ৰিন্সিপল এপ্লাইজ টু ইউৰ মেইনছ অলছ' তো ইয়াতে আমাক কি লাগে কিছুমান এনেকুৱা বস্তু লাগে মনত ৰাখিব এনেকুৱা কিছুমান বস্তু লাগে যিবিলাক মানে সব জেগাত বা মেক্সিমাম জেগাত ইউজ কৰিব পাৰি say for example your preamble to your constitution সেইটো মনত ৰাখাটো বহুত দৰকাৰী আমি সেইটো এথিক্সত ইউজ কৰিব পাৰোঁ পেপাৰ 2ত ইউজ কৰিব পাৰোঁ এছেট ইউজ কৰিব পাৰোঁ সিমিলাৰলি ধৰক গান্ধীৰ 7 sins of গান্ধী হা তাৰপৰা ধৰক গান্ধীজ টেলিছমেন তাৰপৰা তেনেকে আমি ধৰক ভাল ভাল ডাঙৰ মানুহৰ কিছুমান ইম্পৰ্টেণ্ট কোটছ ভাল মানে পপুলাৰ কোটছ কিছুমান হা কিছুমান দৰকাৰী ষ্টেটিষ্টিক্স কিছুমান এডুকেশ্যন হেল্থ ওমেন ৰিলেটেড হা ভালনাৰেবল সেকশন ৰিলেটেড কিছুমান ইম্পৰ্টেণ্ট মানে ষ্টেটছ যদি আমাৰ থাকে ইমান বেছি কালেকশ্যন নহয় সেইখিনি জাষ্ট সৰু মানে হয়তো আপুনি 10-15টা পেজৰ মানে A4 sheetত আপুনি সেইখিনি বস্তু কভাৰ কৰিব পাৰিব বাট দে উইল বি সামথিং ভেৰি ভেলুৱেবল বিকজ ইউ উইল বি এবল টু ড্ৰপ দোজ থিংছ ইন মেনি প্লেচেছ আমি সেইবিলাকৰ ওপৰত ফ'কাছ কৰিব লাগে আমি ভুল কি কৰোঁ আমি মানে নলেজৰ পিছফালে গুচি যাওঁ আমি এতিয়া ভাবিম যে একদম ভুল এপ্ৰ'চটো হ'ব কি আমি এতিয়া ধৰক বোলে starting from GS paper 1 say art and culture ancient India আমি যদি এনেকে পঢ়া আৰম্ভ কৰোঁ তেনেকে তাৰপিছত জিঅ'গ্ৰাফি ইকনমি সৰি পলিটি আয়াৰ সেনেকে শেষ কৰিবলৈ গ'লেতো আমাৰতো 3 মাহ কি 30 মাহতো শেষ নহ'ব চ' আমি ইয়াতে আমাৰ যিটো প্লেন হ'ব আমি প্ৰত্যেকখন পেপাৰতে এতিয়া আজি মই স্পেচিফিকেলি ফ'কাছ কৰিম এছেৰ ওপৰত কাৰণ মই দেখিলোঁ যোৱা বছৰ মানে এছেত আমি মানে কিছুমান মানে স্পেচিফিক কথা দৰকাৰী কাৰণ পৰীক্ষা দি থাকোঁতে আপোনালোকে যিবিলাক চেলেঞ্জ ফেচ কৰিছিল মোক ষ্টুডেণ্টেও কৈছে এনেকুৱা মানে অসুবিধা কিছুমান পাইছে ফিলচফিকেল এছেবিলাকত জেনেৰেলি নন ফিলচফিকেল বা যিবিলাক ইছ্যু বেছড এছে হয় যে আমাৰ চাৰ্ট জিপিটিৰ ওপৰত আহিছিল সেইবিলাকত ইমান এটা প্ৰব্লেম নহয় আমি এক্সপ্ল'ৰ কৰিলে হ'ল ডাইমেনশ্যনছবিলাক কিন্তু ফিলচফিকেল এছেছবিলাক মানুহে কৈছিল যে মানে একদম একঘামি হৈ গৈছে মানে কি হয় যে মানে একেটা কথাকে আমি মাল্টিপল এক্সাম্পলৰ থ্ৰুদি একেটা কথাকে কৈ আছো চ' এটা পইণ্টত মানে মনোটনি আহি গৈছে বস্তুটোত চ' এইবিলাক বস্তু আমি কেনেকে অভাৰকাম কৰিব পাৰিম সেইবিলাকো এক্সপ্ল'ৰ কৰিম ঠিক আছে চ' লেট আছ বিগিন ঠিক আছে চ' আমাৰ when we are talking about our preparation for mains আমাৰ আটাইতকে মানে 3টা ভাইটেল ভ্যালুজ লাগে আমি এথিক্সত পঢ়িলে আমি ভ্যালুজ বিলাক পঢ়ো ন we study values just hold on yeah the 3
লিখিব নালাগে, জাস্ট মনত মানে জাস্ট মানে দৰকাৰী বস্তু এইবিলাক, জাস্ট মানে পেৰিফেৰেলি আপুনি এইবিলাক কথা জনাটো দৰকাৰী, পৰীক্ষাত নাহে, জাস্ট মানে মানে আজি যিহেতু প্ৰথম এটা কাইণ্ড অফ কেনেকুৱা ইন্ট্ৰডাক্টৰী ক্লাছ মানে হেৰি আৰু ইউ আৰ গেটিং ইউজ টু দ্য প্ৰচেছ। চ' ইয়াতে আমাৰ আটাইতকৈ দৰকাৰী বস্তুটো হৈছে পাৰ্চিভিয়াৰেঞ্চ, মানে আমি মানে যিটো আমি কৈ থাকো ন ছাষ্টেইনেবিলিটিৰ কথা, যে পঢ়াটো ছাষ্টেইনেবল হ'ব লাগিব, আমি এনেকুৱা এটা ৰুটিন বা এনেকুৱা এটা ৱেত আমি বস্তুখিনি পঢ়িব লাগিব যাতে বস্তুটো ছাষ্টেইন কৰে পৰীক্ষালৈকে, বা মানে আমি সেইটো ইউজ কৰিব পাৰো। যদি if we are just reading for the sake of reading and মানে পৰীক্ষাত যদি ইউজ কৰিব নোৱাৰো, then it is no relevance. Okay, so this is what your first মানে value that you should imbibe, যে আমি বস্তুটো পাৰ্চিভিয়াৰ কৰিব পাৰিব লাগিব, আমি সেনেকুৱা বস্তুহে উঠাম যিটো বস্তু আমি পৰীক্ষাত এপ্লাই কৰিব পাৰিম আৰু যিটো মানে আমাৰ মানে we can use it, we can sustain it throughout the course. Then secondly, very vital role of memory. এইটো পৰীক্ষা মেমৰিৰো পৰীক্ষা, মানে এইটোত নাথাকিব আপোনালোকে বুজি যে নাই মই কনচেপ্ট বিলাক বুজি ল'ম, ফিজিক্সৰ নিচিনা নহয় মানে ইয়াত আপুনি কনচেপ্টটো বুজি ল'ব পৰীক্ষাত এপ্লাই কৰি দিব, সেনেকুৱা নহয়। মেমৰি অলছ' প্লেজ মানে ভাইটেল ৰোল। মই আজি কাৰোবাক কৈছিলো আমাৰ এইবিলাকত ফিজিক্সত বা চাইণ্টিফিক চাবজেক্ট বিলাক কেনেকুৱা হয়, A leads to B, B leads to C, C leads to D, এনেকে আমি সলিউশন পাইছো। কিন্তু আমাৰ আৰ্টছৰ সাবজেক্টত কি হয়, আমাৰ এটা চেন্ট্ৰেল থিম এটা থাকে, আৰু চেন্ট্ৰেল থিমটোৰ লগতে ধৰক এইফালে পেৰিফেৰেল A B D হা এনেকুৱা কিছুমান থিম থাকিব। সো আমি চেন্ট্ৰেল থিমটোক ধৰি ৰাখি বাকিখিনি বস্তুকো ইয়াত ইন্টিগ্ৰেট কৰিব লাগিব। সো আমি এইবিলাক বস্তু মেমৰিৰ কথা আহি যায়। ইয়াত আপোনাৰ কথাটো কেনেকুৱা ইভলভ হয়, A জানিলে B জানিমে, B জানিলে C জানিমে, C জানিলে D জানিমে, কিন্তু ইয়াত তেনেকুৱা নহয়। মানে you have to bring in multiple dimensions. Say for example, মই এটা মানে আমাৰ যিসকল পুৰণা ষ্টুডেণ্ট ক'ব পাৰিব, যে আমি পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচিৰ কথা পঢ়িছো, we have read about parliamentary democracy in India. So আমাৰ ইণ্ডিয়াখন যে পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি হয় সেইটোৰ মানে ইলাষ্ট্ৰেট মোক দেখাওকচোন কেনেকে, আপুনি কেনেকে মই জাস্টিফাই কৰিব যে ইণ্ডিয়াখন ইণ্ডিয়া ইজ এ পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি। All students, India is a parliamentary democracy. How will you justify it? What are the evidences? Sir, executive is responsible to the legislature. Executive is responsible to the legislature. Eto amar 75 clause 3 কয়। New students, just bear মানে এইবিলাক মানে কিছুমান আমি ফ্যাকচুয়াল বস্তু বা মানে কনস্টিটিউশনৰ বস্তু কিছুমান আমি পঢ়িছো অলৰেডি, এইবিলাক মানে ভাইটেল কনসেপচুয়াল পাৰ্ট হয়, সেইখিনি ইলাস্ট্ৰেশন খিনি আমি পিছত যাম। মই জাস্ট মানে দেখাও বিচাৰিছো যে আমাৰ মানে আৰ্টছৰ এনসাৰ ৰাইটিং এইটো এটা বেসিক্যালি হিউম্যানিটিজ এক্সাম ন, তাত মানে কেনেকে আমি ডাইভাৰ্স বস্তুবিলাক ইন্টিগ্ৰেট কৰিব লাগে, এইটো কাৰণে মেমৰি প্লেজ ইম্পৰ্টেন্ট ৰ'ল। ইয়া, এক্সিকিউটিভ ইজ ৰেসপন্সিবল টু লেজিসলেচাৰ 75 ক্লজ 3 হয় না নহয়? আৰু এইটো কালেক্টিভ ৰেসপন্সিবিলিটি বুলিও কয় এইটো প্ৰিন্সিপলক। আৰু কি আৰু কেনেকে দেখা পাম? So free and fair elections. ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যনটো প্ৰেচিডেন্সিয়েলতো আছে, আমেৰিকাতো ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন আছে। সো দ্যাট ইজ নট এ ডিস্টিংগুইশিং ফিচাৰ। ইয়া নয়ন কক। Good evening, sir. Hi, sir. Yeah. The head of government, sir. President is elected by the people, sir. President is elected, yeah. Head of the government is elected by the people. And we have an elected head. Etue dekhai je we are a মানে পার্লামেন্টারি ডেমোক্রেসি। কিন্তু যদি আমি মই তেতিয়ালে যদি আপোনাক কওঁ যে ইউকেত কি হয়, ডু দে হ্যাভ এ ইলেক্টেড হেড অর নন ইলেক্টেড হেড? নন ইলেক্টেড হেড। নন ইলেক্টেড মনার্কি আছে। মনার্কি। তার মানে ইলেক্টেড হেড টু ক্রাইটেরিয়া হব পারে নাকি পার্লামেন্টারি ডেমোক্রেসি? Can it be a criteria? No, it cannot be a criteria. আপোনালোকৰ থিংকিং প্ৰসেসটো হেনেকে হ'ব লাগিব। বস্তুটো মানে মই কি কৈছো যে বস্তুবিলাক যেতিয়া আপুনি এটা আইডিয়া আনিব, ইউ হেভ টু ড্ৰ আইডিয়াজ ফ্ৰম আদাৰ ৱে, মানে বেলেগ পেৰিফেৰেল হিৰৰ পৰা আনি পেলাই আপুনি কম্পেয়াৰ কৰি নিজৰ জাজমেন্টত আহিব লাগিব। আমাৰ আটাইতকৈ পাৰ্লামেন্টাৰী ডেমোক্ৰেসি মানে কি, এইটোতো
এইটোৱে চিষ্টেমটো এইটোৱে আছে পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেসি মানে প্ৰেসিডেন্সিয়েল লগত কম্পেয়াৰ কৰিব লাগে হাউ দ্য ৰিলেশনশ্বিপ বিটুইন এক্সিকিউটিভ এণ্ড লেজিসলেচাৰ ইজ আৰু সেইটোতে আমি কি দেখা পাওঁ দেয়াৰ ইজ দ্য চিষ্টেম অফ ডুৱেল এক্সিকিউটিভ আমি এইবিলাক পঢ়িছো অলৰেডি পাৰ্লিয়ামেণ্ট বা কনষ্টিটিউচনত ডুৱেল এক্সিকিউটিভ মানে এজন ৰিয়েল হেড থাকে এজন নমিনেল হেড থাকে ৰিয়েল হেড থাকে নমিনেল হেড থাকে new students bear with these things এইবিলাক আপোনালোকৰ কাৰণে নতুন নতুন আইডিয়াজ হ'ব কিন্তু মই again appreciate what I'm trying to make you understand the difference between writing something in a science subject compared to writing in an arts subject so আমি multiple জায়গা পা আনিব লাগিব হেতু কাৰণে memory plays a very important role that is why revision or active recall revisionতকে বেছি important হৈছে active recall যেটো আমি জাস্ট পঢ়ি গৈছো আৰু হে আন্ডাৰলাইন কৰা বস্তুকে চাই আছো হেতু ৰিভিজন নহয় আমি পঢ়া বস্তুটো আমি ভাবিব লাগিব আমি এতিয়া কি কৰি আছো we are doing active recall this exercise is more helpful in exam rather than just going to the page of or concept or the chapter of parliamentary democracy and trying to see all those things no you try to actively recall what we did তাৰ পিছত আৰু কি ফিচাৰ ককচোন So dissolution of lower house. correct dissolution of lower house is only possible by the president india to president kore lower house mane lok sabha dissolution to all parliamentary form of government possible jeto house of commons jeto uk er jeto lower house tatu possible hoy aru india to possible hoy so dissolution of lower house is a distinctive feature of parliamentary democracy aru kiba kobo pare neki So majority party rule to hobo pare. yes আমেৰিকাত যদিও মানে আজি ডেমক্ৰেটছ আৰু ৰিপাব্লিকানছ are the two major parties in America. Now the president might be a Democrat, but there is a good chance that Republican might be enjoying the majority in the House of Parliament here. That's it, Senate or House of Representatives. That hetu matter nokore majority party কোন আছে কাৰণ election president or বেলেগকে হয় কিন্তু আমাৰ ইয়াত executive election is the same as the election to the legislature. So amar yate majority party will go. So that is a distinguishing feature of parliamentary democracy. So enekwa ebilak ite sok ebilak to diverse ideas no yat to apuni jodi gom pai collective responsibility ki hoy hetue apunak majority party rule le loi na jay বা ডুৱেল এক্সিকিউটিভ লৈ লৈ নাযাব যদি আপুনি হেৰিখন থাকে সেইটো কাৰণে মেমৰি প্লেজ এ ভেৰি ভাইটেল ৰোল ইউ হেভ টু কানেক্ট থিংছ হোৱাট আৰ দেয়াৰ কোৰ আইডিয়াটো কি পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচিৰ মেইন হেৰিটো আহিব আমাৰ কালেক্টিভ ৰেছপনচিবিলিটি প্ৰিন্সিপল কিন্তু বাকি বস্তুবিলাকো থাকিব চ' মেমৰি ডোন্ট নেগলেক্ট মেমৰি ইজ ইম্পৰ্টেণ্ট ইন দিছ এক্সাম আপোনালোকে আমাৰ মই মানে এনেকুৱা বহুতক শুনো যে নাই মই মনত নাথাকে আৰে কিয় নাথাকিব মনত যদি আমি ইম্পৰ্টেঞ্চ দিওঁ বস্তুটো গুৰুত্ব দিওঁ বস্তুটো মাল্টিপল টাইমছ আমি ৰিকল কৰিব চাওঁ থাকিবতো মনত আমি সৰু পাতো বস্তু মনত যদি আমি মেমৰিটো ইমানেই আনইম্পৰ্টেণ্ট বস্তু মেথছ কেতিয়াও নোৱাৰিলো হয় আমি কৰিব মেথছটোতো আমি কাউণ্টিং মেমৰাইজ কৰি পেলাইহে আমি মেথছ ইভলভ হৈছো ন চ' ডু নট ডিছকাউণ্ট অৰ ইট ইজ আমাৰ মানে এইটো এটা গ্লেমাৰাছ থিং বুলি ভাবে যে মানুহে নাই মই কনচেপচুৱেল বস্তু পাৰো কিন্তু মেমৰি ৰাখিব নহয় ইট ইজ নট that should not be the way ahead. And third most important thing in mains is your presentation skill. Presentation skills kyo important hoy moi actually did you see the ad that I made for the mains course moi jetu mains or karone eta ad disil apalage dekha paise have you seen it Yes sir saisil hetu eta answer format e ase question answer format e ba eta mane eta chronology te ase etia saw মই যদি আজি কৈছো যে মোৰ কোর্সত এডমিশন লক it will be good you will become a civil servant that will sound very preachy মানে কি এই এজন মানে মৌলবীয়ে কোৱা বা মানে পণ্ডিতে কোৱা হেনুকা টাইপ আহক মই সব জানো মোৰ ওচৰত শিকিবলৈ আহক আপোনালোকে IAS হৈ যাব ACS হৈ যাব বাট মানে মই কি কৰিলো মই বস্তুটো প্ৰেজেন্ট কেনেকৈ কৰিছো মোৰ কোর্সটো জয়েন কৰিলে আপুনি এনেকে শিকিব এক্সাম্পলছ দিছো illustrations disu je saw etu topic hoy ami etut eneke hikim that is how you will gain better understanding or you can apply that knowledge better so khetue amar credibility bohay
আৰু আমাৰ কথাটো বেছি মানে সাবস্টেন্টিভ লাগে সো আমি যেতিয়া বস্তু এটা কো মানুহৰ লগত কথা পাতোতেও এনসাৰ লিখোতেও আমি যেতিয়া বেসিক্যালি উই গিভ এন আর্গুমেন্ট and then we substantiate that argument. So a substantiation part to বহুত important হয় নহলে আপোনাৰ আর্গুমেন্টৰ কোনো ভ্যালু নাই গম পাইছে নাই সো এই বস্তুটো এতিয়াৰ পৰা মানে প্ৰেজেন্টেশন স্কিল হেতু কাৰণে এই এক্সাৰসাইজটো কাৰণে যে আমি কেনেকে আর্গুমেন্টৰ লগত সাবস্টেন্টিয়েশন মানে এক্সাম্পল পাৰ্টটো লিংক কৰিব পাৰো বা বেলেগ এভিডেন্স দিব পাৰো আমাৰ কথাটোলৈ এইটোৰ প্ৰেক্টিস হৈছে আনসাৰ ৰাইটিং আমাৰ যে এতিয়া যে এটা মানে ইটস লাইক এ ফেড কি ওকে মই 10টা টেস্ট সিরিজ দি গলো believe me it will be of no use if you are not conscious about what you are doing properly আমি যদি সে পার্লামেন্টারি ডেমোক্রেসিৰ ওপৰতে মই এটা কোৱেশ্চন কৰিব লাগে সো মই যদি প্ৰপাৰ অবজেক্টিভ উইথ এইবিলাক বস্তু চিন্তা নকৰাকে মই জাস্ট মানে এনসাৰ লিখিব লাগে কাৰণে লিখি আছো দেন ইট উইল বি অফ নো ইউজ ইন এক্সাম বিকজ আপোনাৰ কোৱালিটেটিভ ইমপ্ৰুভমেন্ট হোৱা নাই সো সদায় এটোত এমফাসাইজ কৰিব যে প্ৰেজেন্টেশন পাৰ্টটো বা কোৱালিটেটিভ ইমপ্ৰুভমেন্ট আপোনাৰ হৈছে নাই প্ৰেজেন্টেশনত যে মই নতুন নতুন কথা ক'ব পাৰিছনে নাই আৰু নতুন কথাটোৰ সাবস্টেন্সিয়েট কৰিব পাৰিছনে নাই আইডিয়াজ বিলাক কি আছে মোৰ এটা এই সেম পেজ ইন দিস পেজ আপোনাৰ হয়তো আপুনি ইয়াত 3টা 4টা আইডিয়া জানিব পাৰে কোনোবাই আকৌ এটো পেজতে এই এটা আইডিয়া আনিলে হেতুকে টানি টানি গোটেই পেজটো ভৰাই দিলে এটো প্ৰবলেম আপোনালোকে মেইনছ জনে লিখিছে ফেস কৰিছে এতিয়া আমাৰ ইয়াতে আই এম ভেৰি সিওৰ বহুত ষ্টুডেন্ট এনেকুৱা আছে জনে মাল্টিপল টাইমছ মেইনছ দিছে হয় নাই মিনিমাম এবাৰ মেইনছ দিয়া কোন কোন আছে এনে ৰেজ অৰ লাইক সে হাই অৰ কিবা এটা দিয়কচোন ইয়া এজন দুজন তিনিজন চাৰিজন yeah we have lots yeah we have quite a few so আপোনালোকে এটো বস্তু ফেস কৰিছে যে মানে হেৰি মানে একটা পেজতে কিমান আইডিয়াজ আমাৰ আহিছে দ্যাট ইজ লিমিটেড এন্ড আমি বস্তুবিলাক সাবস্টেন্সিয়েট কৰা নাই ভালকে এই বস্তুবিলাক হ'ব নালাগে আমাৰ ৰাইটিং স্কিলটো বা প্ৰেজেন্টেশন স্কিলটো সেইবিলাকত কাম আহিব লাগে বা সেইবিলাক জায়গাত কাম আহিব লাগে মানে দ্যাট ইজ হাউ উই ক্যান একচুয়ালি make an impact আৰু believe me one important rule আজিৰ পৰা আপোনালোকে মনত ৰাখক যে ভগৱান যাকে নেমানে এই 3 মাহৰ কাৰণে আপোনালোকৰ ভগৱান হ'ব যোজনা আপোনাৰ এনসাৰ চাব so always মানে keep in mind কি I have to please him okay মই এনেকে লিখো যাতে তেওঁৰ কাৰণে কমফৰ্টেবল হয় বা সেকেন্ডলি আপুনি এনেকেও ভাবিব পাৰে যে মই এনেকে লিখো যে তেওঁ বাধ্য হয় মোক মাৰ্ক দিবলৈ এটা এই সেকেন্ড এসপেক্টত আমি কাম কৰিম বেছি কাৰণ প্লিজ এতিয়া হয় বা নহয় হেতুৰ স্কিল যিখিনি লাগে যে গুড হ্যান্ডৰাইটিং হক বা মানে ইওর ল্যাঙ্গুয়েজ ফায়ার পাওয়ার হেতুটো আমাৰ এতিয়া ডেভেলপ কৰাৰ ইমান বেছি স্কোপ নাই বাট আমি যদি ভেৰাইটিত কাম কৰো আমি যদি আমাৰ এনসাৰৰ ভেৰাইটিত কাম কৰো আমি এটা টপিকত যদি আমি 10টা কথা ক'ব পাৰো এটা বস্তুৰ ওপৰত he will be forced to give you marks আপোনালোকে চাব be it essay or be any answer আমি যদি এটো কথা কৈছো দুটা কথা কৈছো 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ যেটা দেখিব মানুহজনে তেতিয়াটো মার্কস নিদিয়াকে থাকিব কেনেকে মার্কস কেতে নিদিয়ে যেতিয়া ইন্টারেস্ট নবহে বা কি ক'ব বিচাৰিছে কোৰ এৰিয়াটো আহাই নাই কোবাত চালে বেৰে কোবাই আছে and believe me it is very annoying I have also checked many copies and whenever I see your answers মানে কেতিয়াবা you get annoyed why because you মানে কোৰ এৰিয়াটো কোট আছে বিচাৰিব লাগে আনসার এটা I to personally know you I might be lenient but he doesn't know you he just know you by your roll number so he will not be lenient he will be মানে এবারে পঢ়িব আনসারটো আপোনাৰ সো এনেকুৱাকে আপুনি হেতু স্কিল ডেভেলপ কৰক যাতে মানে কোৰ এৰিয়াত আহে ডাইৰেক্ট মানে প্ৰথম মানে দুটা তিনটা এটা দুটা সেন্টেন্সতে আপুনি কোৰ এৰিয়াত হিট কৰে আৰু ডোন্ট বি ৰিপিটিটিভ আপোনাৰ এনেকুৱা লাগিব যে মই পেজ ভৰাই আহিছো আমাৰ বহুতে কয় পৰীক্ষা দিলে মইটো কমপ্লিট কৰি আহিছো গোটেই 4খন পেজ 250 ওয়ার্ডসৰ গোটেইখিনি মই লিখি আহিছো বা 150 গোটেই লিখি আহিছো কিন্তু নম্বৰ পোৱা নাই because you tend to be repetitive sometimes so repetition হলে মানে বিৰাট এনয়িং লাগে আৰে এটো কথাটো অলৰেডি ক'লে আকৌ ইয়াত কিয় কৈছে so yeah কিবা আছিল মিনময় হয় স্যার যোৱাবাৰ এথিক্সৰ পেপাৰখনত কৰাপশনৰ ওপৰত এনেকুৱা কোৱেশ্চন বহুত আহিছিলে 3টা 4টা মান কোৱেশ্চন আহিছিলে এথিক্সৰ পেপাৰ তেতিয়া মানে এনেকুৱা ফিল হৈছিল যে ৰিপিট কৰি আছো একে কথাটো জানো একদম নকৰিব তাতকে নিলিখাব that will annoy the examiner so সদায় মানে পৰীক্ষা দিওতে আপুনি এটো নেভাবিব যে মানে
মই জাস্ট লিখি শেষ কৰিব লাগে জাস্ট ইউ জাস্ট ফিল দ্যাট আপুনি কাবাৰ কাৰণে লিখি আছে সো কাবাৰ কাৰণে যেতিয়া লিখি আছে সো হি শুড লাইক হোৱাট ইউ আৰ ৰাইটিং না সো এইবিলাক মানে এটা সাইকোলজিক্যাল গেমও হয় এটো মানে it is a game of psychology. You have to go into the skin of the go under the skin of the person who is checking your answers. So moi to apolog etia suggest korim je can you improve your handwriting now? No. Can you improve your language firepower? Maybe yes, but limited. But work on variety. And believe me, variety কাম কৰাটো ইমান বেছি ডাঙৰ কাম নহয় আমি যদি পার্টিকুলার এরিয়াস কিছুমান টার্গেট কৰো নহয় সে এটা টেকনিক মানে আমি যদি ধৰক ভাইটাল স্ট্যাটিস্টিক্স কিছুমান মনত ৰাখো ভাইটাল কোডস কিছুমান মনত ৰাখো ভাইটাল ৰিপোৰ্টস কিছুমান মনত ৰাখো হা তাৰ পৰা ধৰক আমাৰ ভাইটাল লজ কিছুমান মনত ৰাখো এইবিলাক আমি বহুত জায়গাত ইউজ কৰিব পাৰিম গম পাইছে নাই সো আমাৰ এতিয়া আমি ইয়াতে যেটা ক্লাসে নকৰো সে আমি বলে আমি নেক্সট ধৰক আমি যদি দুমাহ ক্লাস কৰো দুমাহ অন এন এভারেজ আমি ধৰক 3 ঘন্টাকে কৰিলেও 180 আৱাৰ্স বা 200 আৱাৰ্স ক্লাস কৰিলেও আমি যদি এইবিলাকত কাম কৰো হেতুৱে আপোনাক বেছি লাভ দিব আৰু এইবিলাক আমি প্ৰ্যাকটিক্যালি এপ্লাইও কৰিব লাগিব এনসার লিখি পেলাই যে ওকে এটু জায়গাত এটু ইউজ কৰিব তাত এটু ইউজ কৰিব আমি মানে মই বিচাৰো আপোনালোকে এনেকুৱা এটা ফ্রেম অফ মাইন্ডত বা এনেকুৱা এটা পজিশনত আহি যাওক যে ৰিগাৰ্ডলেস অফ দা কোৱেশ্চন ইউ আৰ গেটিং 4 or 5 মার্কস আৰু তাৰ পিছত যেতিয়া ভাল হ'ব আপুনি মেইন এৰিয়াত এড্ৰেছ কৰি আছে দেন ইউ উইল গেট +2 +3 ডিপেন্ডিং অন ইয়োৰ কোৱালিটি সো আজি মানে এতিয়া যদি মই এটা এনসার লিখিব দিও বা যে আফটাৰ having done a basic level of answer writing or basic level of understanding of what a good answer is I believe regardless of what question you are facing you should be able to get at least say 4.5 to 5.5 marks but 5.5 will be too high say 4 to 5 marks ঠিক আছে সো হেতু পসিবল হয় আমি যদি কিছুমান বেসিক আইডিয়াস কিছুমানত যদি আমাৰ আহে কাৰণ আমি অলৰেডি প্ৰিলিমছত তো বহুতখিনি বস্তু আমাৰ কনসেপচুৱেল ক্লাৰিটি তো আছে এইখিনি বস্তু এতিয়া এপ্লাই কৰাৰহে কথা মানে নহয় আৰু এটু কাৰণে আমাৰ মানে যিখিনি কোৰ সাবজেক্ট হয় ন তাত আমি মানে একদম পুৰা ষ্ট্ৰং ফিল কৰাটো বহুত দৰকাৰী কাৰণ হেবিলাক বস্তু আমি বেলেগ বেলেগ জায়গাত এপ্লাই কৰিম so any questions any doubts like approach to কি হব আমি কোড ফোকাস কৰিম আমাৰ এনসারস বিলাকত So অলপ দেৰি হল আহোতে সো ফার্স্ট পয়েন্টটো এবাৰ যদি থুলমুলকে যদি বুজাই দিয়েছো না ফার্স্টত আমি মানে জাস্ট মই I was acquainting them to the nature of the exam that they are going to face so তাতে মানে আমি যেটো কথা কৈছে যে মেইনছৰ কাৰণে আটাইতকৈ ইম্পৰ্টেন্ট কথা হৈছে কি আমি টাইমটো মানে প্ৰপাৰ ইউজ কৰিব লাগে যাতা বস্তু আননেসেসাৰি বস্তু পঢ়ি থাকিব নালাগে যেটো আমি পৰীক্ষাত কেতিয়াও ইউজে কৰিব নোৱাৰো আৰু হেতু কাৰণে এনেকুৱা বিলাক বস্তু পঢ়িব লাগে যেটোত আমি পারসিভিয়ার কৰিব পাৰো সে ফৰ এক্সাম্পল ইনভেস্টিং অন memorizing the sustainable development goal is a very highly rewarding exercise similarly memorizing the preamble memorizing Gandhi's talisman or say the 4 cardinal values of Plato এ 4টা cardinal values or কথা কৈছিল so এইবিলাক বস্তু যদি আমি মনত থাকে আমি এইবিলাক পঢ়িম don't get hassled জনে নাজানে we will come into those aspects but I am trying to say ki use your time in a way so that you can you give emphasis to those areas where you can use it tar pisa memory kotha koisu aru we are talking about presentation skill so ami mane we will study or mane ami content or khetrot we will work on content but more emphasis will be on presentation skill and how to you know আমার sufficient knowledge থাকে আমি যে কোশ্চেনস বিলাক চাও আমি কোশ্চেনস এক্সপ্লোর কৰিলে গম পাম we have sufficient skills কিন্তু আমাৰ কি হয় পৰীক্ষা হলত গৈ আমি ফ্রিজ হৈ যাও হয় না আমাৰ হয়তো এটা দুটা আইডিয়া হে আহে মই এবাৰ মানে এটা ভিডিও বনাইছিলো মানে
এটা এপ্ৰোচৰ ওপৰত 5W আৰু 1H এটো বহুত কামত আহে আনসাৰ ৰাইটিংত মানে আমাৰ এই 5W টো কি হয় what who where when why and how এই কিটা বস্তু যদি আমি কিবা এটা বস্তুৰ এড্ৰেছ কৰো তেতিয়া হলে কোৱেশ্চনটো যেনেকৈ নহওক কিয় we get a decent answer কাৰণ এটুৱে বিচাৰে কিবা এটা বস্তুত any issue এই পাঁচটা বস্তুৱে বা এই 5+1 thing are the main মানে এটা actually জাৰ্নালিজমৰ মেইন ভ্যালুজ বুলি কয় বা জাৰ্নালিজম যেতে জাৰ্নালিজম আপোনালোকে পঢ়িবলৈ যায় কেতিয়াবা যদি কোনোবাই যায় তেতিয়া গম পাব যে আপোনাৰ any issue any news তাতে মানে এই পাঁচটা +1 মানে এই ছটা বস্তুৱে হিট সো আমি কোৱেশ্চন বিলাক পঢ়ি থাকোতেও বা ইস্যু এটা পঢ়ি থাকোতেও যে ওমেন বুলি ইস্যু এটা ওমেন সেফটিৰ ওপৰত এটা ইস্যু পঢ়িছো বা চাইল্ড লেবাৰৰ ওপৰত পঢ়িছো তেতিয়া চাইল্ড লেবাৰ কি হয় who are involved in it বা who are the stakeholders in it কোট আমি দেখা পাওঁ কোনবিলাক এৰিয়াছত দেখা পাওঁ কোনবিলাক সেক্টৰছত দেখা পাওঁ কোনবিলাক মানে ৰুৰাল এৰিয়াত বেছি দেখা পাওঁ নে আৰবান এৰিয়াত বেছি দেখা পাওঁ কেতিয়া দেখা পাওঁ মানে টাইম টেম্পোৰেল যেটো ডাইমেনশন যে আগতে বেছি হৈছিল নে এতিয়া বেছি হৈছে আৰু most importantly why is it happening and how is it happening how মানে practically আমি কেনেকে দেখা পাওঁ মানে যে child working in say এইবিলাক যে কি কয় বোম বাৰুদ বনোৱা ফেক্টৰী কিছুমান সৰু এইবিলাক দেৱালী চেৱালীৰ ফেক্টৰীজ এইবিলাক বা এনি ৰোড সাইড ফুড ষ্টল এইবিলাকত দেখা পাওঁ সো আমি সেইবিলাক বস্তু যেতিয়া সেইটো পাৰ্সপেক্টিভত হৈ যায় আমি we can address many sectors okay আমাৰ কিছুমান মানে vocabulary দৰকাৰ এইটো পৰীক্ষাৰ কাৰণে সে there is something called 8 A's 8 A's 8টা A আছে এইবিলাক আপোনালোকে বিভিন্ন সোশিয়াল ইন্ডিয়ান জিএস পেপাৰ 1ত যেতিয়া সিলেবাসটো আই হোপ এভৰিবডি নোজ যে আমাৰ জিএস পেপাৰ 1ত কি থাকে হিষ্ট্ৰী থাকে জিওগ্ৰাফি থাকে ইন্ডিয়ান সোসাইটি থাকে মেইনলি ইন্ডিয়ান সোসাইটি ইজ ভেৰি ইম্পৰ্টেন্ট মাইন্ড ইউ আপোনালোকক যদি কেতিয়াবা এছে এতিয়া যদি এছেটো ষ্ট্ৰং কৰিব লাগে আমি এছে কথালৈ আহিম এছে ষ্ট্ৰং কৰিবলৈ হলে প্ৰথমতে দুটা সাবজেক্ট ষ্ট্ৰং কৰিব লাগিব এটো হৈছে ইন্ডিয়ান সোসাইটি আৰু এথিক্স এই দুটা বস্তু যদি ষ্ট্ৰং থাকে দেন এছে বিকামস মানে বাকি হিষ্ট্ৰী ইকোনমি এইবিলাকৰ নলেজটো কামত আহিবই এই দুটা বহুত ভাইটাল আজিকালি বিশেষকৈ আমাৰ যিখিনি কাইন্ড অফ সোশিয়াল ইস্যুজৰ ওপৰত এছে আহে বা এথিক্যাল বা ফিলসফিক্যাল এছেজ আহে এইবিলাকৰ ক্ষেত্ৰত এটো ইম্পৰ্টেন্ট 8 A's বুলি যেটো কয় 8 A's এপ্ৰোচ বুলিও কয় 8 A's মানে again any issue তাত আমি এইবিলাক বস্তু এই মানে a কিটা a মানে it's a মানে abbreviation for certain words starting with a যেনেকে আমি ধৰক কিবা এটা বস্তুৰ ক্ষেত্ৰত we can use the term awareness এটা important keywords এইবিলাক awareness adaptability আপোনালোকৰ এনসাৰত এইবিলাক ৰিফ্লেক্ট হ'ব লাগিব মই এনেকে লিখি যাম দেই তাৰ পিছত accessibility in terms of say governance of ক্ষেত্ৰত say মানে how a particular service is usable by people with physical handicap বা vulnerable section এনেকুৱা তাৰ পিছত আৰু এটা important keyword that starts with A is autonomy autonomy মানে obviously you know the মানে freedom of action that is called autonomy তাৰ পিছত accountability বা accountable মানে answerable are you answerable for your actions it's a important keyword alignment alignment of an action with the policy goal এইবিলাক as a assessment এইবিলাক আপোনালোকৰ এনসাৰত আহিব লাগিব এইবিলাক keywords বিলাক তাৰ পিছত ধৰক affordability এইবিলাক availability বস্তু কিবা হেলথ এডুকেশন এইবিলাকৰ ক্ষেত্ৰত ইউজ হয় এফোর্ডেবল হয় নে নহয় এভেইলেবল হয় নে নহয় অ্যাচিভেবল হয় নে নহয় সো এইবিলাক এনেকুৱা টাইপৰ মানে কিছুমান মানে keywords কিছুমান আমি we should be aware this should be in our fingertips তাৰপৰা আমি কথা আৰু এনেকুৱা আলোচনা কৰিব পাৰো ধৰক
আমি GS paper 1 to দেখা পাও, paper 2 to দেখা পাও, বা essay to দেখা পাও, always there will be a question or many question on vulnerable sections of the society. Vulnerable sections কি হ'ব পাৰে তাৰো এটা আমি মানে কি মানে এইবিলাক বস্তু আমাৰ চকুৰ আগত থাকিব লাগে, টাৰ্মছ বিলাক বেসিক্যালি বুজিছে না। সো আমি যদি আমাৰ মানে ওচৰ-পাজৰে চাওঁ দেখা পাম যে your rural population is a vulnerable section, okay? Rural compared to urban. Then your tribals are vulnerable sections, okay? তাৰ পিছত আমি ক'ব পাৰো যে farmers are vulnerable sections. তাৰ পিছত আমি ক'ব পাৰো women বা girls এইবিলাক vulnerable আহিব। তাৰ পিছত ধৰক আমাৰ you can say children, তাৰ পিছত ধৰক আমাৰ industrial workers, ইন্ডাষ্ট্ৰি বিলাকত যিবিলাক workers কাম কৰে, বা plantation workers হ'ব পাৰে অসমৰ ক্ষেত্ৰত, plantation workers। তাৰ পৰা elderly population, আমিতো we are fast aging society, মানে demographic dividend যদিও আছে, but next 20-30 years we will have quite a few elderly population. তাৰ পিছত কোভিডৰ সময়ত দেখিছিলো আমি migrant laborers, এইবিলাকো vulnerable হয়। তাৰ পিছত migrant laborers not only within India but as well as outside India also. Say for example you consider areas like Gulfত কি হয়, বহুত কেৰালা সাইডৰ পৰা বা নৰ্থ ইষ্টৰ পৰা বহুত মানুহ যায়। আমি শুনা পাওঁ কাটাৰত যেতিয়া ওয়াৰ্ল্ড কাপ হৈছিলে তেতিয়া যিবিলাক ষ্টেডিয়াম বনাইছিল সেইবিলাকত ইণ্ডিয়ানছ বহুত মৰিছিল, আপোনালোকে পেপাৰ পত্ৰ পাইছিল চাগে তেতিয়া। তো সেইবিলাক মানুহৰ পৰা আমি নো ডাউট আমাৰ ইকনমি বেনিফিট হয় থ্ৰু, মানে আমাৰ বেলেন্স অফ পেমেন্টটো বেটাৰ হয় থ্ৰু ৰেমিটেন্সেছ যিবিলাক মানে এই বাহিৰৰ পৰা ডলাৰত ইনকাম কৰি পেলাই ইণ্ডিয়ালৈ পঠায়, সেইটোতো ডলাৰতে আহিব ইণ্ডিয়ালৈ। সো দ্যাট ইমপ্ৰুভছ আৱাৰ মানে ফৰেন কাৰেন্সি ৰিজাৰ্ভছ। বাট এতিয়াতো চবেইটোতো একদম মানে ভাল বোলে আমেৰিকা বা এইবিলাকত কেলটেক বা US বা অষ্ট্ৰেলিয়া ইউৰোপত নাযায়, বহুত মানুহ আছে আমাৰ গালফ কাণ্ট্ৰি বিলাকত। চ তেওঁলোকোতো কাইন্ড অফ ভালনাৰেবল হয় বিকজ দে আৰ ডিপ্ৰাইভড অফ ৰাইটছ। আমি বহুত এনেকুৱা শুনা পাইছে চাগে, পাছপোৰ্ট লৈ লয়, ভিজা লৈ লয়, হয় ন। তাৰপিছত আমি we are aware of this group called persons with disability, handicap, আজিকালি handicaps নকয়, specially able বুলিও কয়, but they are a vulnerable section. Then we can talk about the transgenders, they are vulnerable, হয় না। So এইবিলাক these are certain groups of vulnerable or weaker sections of the society যাৰ ওপৰত question আহাটো 100% খাটাং। এছেত আহিব পাৰে, ক'বাত ভিডিঅ'ত আহিব পাৰে। সো এটলিষ্ট আমাৰ চকুৰ আগত যেতিয়া আমি দেখো, আমাৰ আগত আমাৰ নোটছত থাকিব যে ওকে এইবিলাক হয়। সো আমি ইয়াৰ ইস্যু কেইটা কি হ'ব পাৰে, এওঁলোকৰ ইস্যু কি হ'ব পাৰে, এওঁলোকৰ কি ইস্যু হ'ব পাৰে, এইবিলাক আমি মেণ্টেল মেপ এটা প্ৰিপেয়াৰ কৰিব পাৰো নে নোৱাৰো। কিন্তু আমি যদি ডাইৰেক্ট পৰীক্ষাত দেখো যে ওকে what are the challenges of socialization faced by children of 21st century? Socialization শব্দটোৰ অৰ্থটো জানে নাই? Do you know what is the meaning of socialization? Socialization শব্দটোৰ অৰ্থটো জানে নাই? এথিক্সত পঢ়িছো না আমাৰ পুৰণা ষ্টুডেণ্ট, অল্ড ষ্টুডেণ্ট, what happened? ক্যাব মডেল মনত নাই? আমি এইবিলাক পঢ়িম বাৰু আকৌ। Socialization মানে আমি কিবা এটা মানে হেৰিটো ভেলিউজ বিলাক কেনেকে ইনকালকেট কৰিছো, বা how their mindset is developing, how they are getting educated, that process is called socialization.
So আজি আমি যেতিয়া vulnerable sections childrenৰ কথা চালো, what are the challenges faced by children? Socialization is a challenge. যে আগতে ধৰক socializationৰ কাৰণে ধৰক communityৰ এটা role আছিলে, স্কুলৰ ৰোলটো অলপ বেলেগ আছিলে, আজিকালি স্কুল বিলাকে commercialize হৈ গৈছে, so the nature of socialization also different than the role of social media, role of your other communication systems, and the role of peer groups. এইবিলাক আমি we have to think on those lines. We have to think on variety type of issues that are faced by these groups. Questions 100% আহিব, এইটো যদি questions আপোনালোকে দেখিব, এইটো কি unpredictable নে কি? Prelims তকেতো mains বহুত predictable হয় যদি আপোনাৰ preparation to it is in tune with what is the demand of the paper. Are you getting it? আগতে এই বস্তুবিলাক কৰিব লাগিব, মানে approach-টো এনেকুৱা হ'ব লাগিব। আৰু এইবিলাক যে কুৱেশ্যনৰ পিছফালে থাকে যে ক্ৰিটিকেলি এক্সামাইন, এনালাইজ, ইলাষ্ট্ৰেট, এইবিলাক লৈ পেলাই ডোন্ট বডাৰ। হা, যিটো মেইন সুধিছে সেইটো কথাই ক'ব, সেইটো লৈ পেলাইতো মানুহে বহুত কথা কয়। হা, চবতে বেলেগ এপ্ৰ'চ হ'ব, ইমান বেছি টেনশ্যন লৈ লাভ নাই, সেইবিলাকে আপোনাৰ মাৰ্কছ হেৰি নকৰে। ব্ৰডলি এনচাৰটো কৰিব। আমি এতিয়া কুৱেশ্যনছ বিলাক চাম, যোৱাবাৰ কুৱেশ্যন পেপাৰখন চাম, আমি এই কথাখিনি আলোচনা কৰি পেলাই আমি চাওঁচোন কুৱেশ্যন পেপাৰত আমাৰ এইখিনি বস্তু কিমান হেল্প কৰে, কুৱেশ্যনখিনি ভাবাত এটলিষ্ট। ঠিক আছে স্যাৰ, আপুনি যে এইমাত্ৰ ক'লে ছ'চিয়েলাইজেশ্যন যিটো টপিক, সেইটো সেই এছেতে আহিছিলে, লকডাউনৰ ইম্পেক্ট অন নিউক্লিয়াৰ ফেমিলিজ। তো তাতে মই লিখিছো, এই কেব মডেলটোৰ কথাও লিখিছো ছাৰ। এইবিলাক বস্তু সোমাব পাৰি মানে? পাৰি ডেফিনেটলি পাৰি। মানে এপ্ৰ'চটো কথা কৈছো, এতিয়া আপোনালোকে এই বস্তুটো এটা ইম্পৰ্টেণ্ট মেপ আপোনালোকৰ কাৰণে, যে সমাজত ভালনাৰেবল ছেকশ্যনছ কোনবিলাক, তেওঁলোকৰ ইছ্যুজ কি কি, মেইনলি বস্তুবিলাক এনেকুৱা যে চেলেঞ্জেছ কি কি, প্ৰস্পেক্টছ কি কি, সলিউশ্যনছ কি কি হ'ব পাৰে, তেওঁলোকৰ ইছ্যুজ বিলাক টেকল কৰাৰ কাৰণে কি সলিউশ্যনছ হ'ব পাৰে, সেইটো আপোনালোকে মনে মনে ভাবি থাকিব পাৰে। মেণ্টেলি ইউ কেন থিংক এবাউট দিছ থিংছ। অ'কে, ট্ৰাইবেলছসকলৰ আটাইতকৈ ডাঙৰ চেলেঞ্জ কি, যে দে আৰ মানে আইচলেটেড ফ্ৰম দ্য মেইন ষ্ট্ৰীম, ডেভেলপমেণ্ট হোৱা নাই, ইকনমিক ডেভেলপমেণ্ট হোৱা নাই, ছ'চিয়েল চেলেঞ্জেছ আছে। চ' এইবিলাক চেলেঞ্জেছ আছে। অনিৰ্বাণ দত্ত, ৱেলকাম টু দ্য গ্ৰুপ। আমি অলৰেডি কিছুমান বস্তু চাইছো আৰু ব্ৰড ফ্ৰেমৱৰ্ক আণ্ডাৰষ্টেণ্ডিং এটাৰ কাৰণে। চ' এইবিলাক মানে ভালনাৰেবল ছেকশ্যনছৰ কথাটো পৰীক্ষাত আহে, চ' সেই হিচাপত আমি উই আৰ ট্ৰাইং টু এটলিষ্ট চি হু what the vulnerable sections are. এটলিষ্ট কুৱেশ্যন পেপাৰতকে এতিয়াই দেখা পালে ভাল ন, ফাৰ্মাৰ্ছৰ ইছ্যু, ট্ৰাইবেলছৰ ইছ্যু, ওমেন ইছ্যু। চ' এইবিলাক মানে উই নিড টু প্ৰিপেয়াৰ অন দ'জ লাইনছ, গম পাইছে নাই? এনেকুৱা নহয় যে আমি ওমেনৰ ওপৰত এখন কিতাপ পঢ়িম, ট্ৰাইবেলছৰ ওপৰত বেলেগকে হেৰি কৰিম ন। মানে উই উইল থিংক অন দেম এণ্ড দেন উইল ট্ৰাই টু ৱৰ্ক আউট কি হ'ব পাৰে। আৰে আজি আপুনি এইকেইটাতে টেকিং হেল্প অফ দ্য ইণ্টাৰনেট, ইউ কেন এটলিষ্ট নিজৰ মনত নাহিলেও, আমাৰতো কি আমিতো আৰু সৰ্বজ্ঞানী নহয়, মানে 5 ইছ্যুজ ফেচ বাই এইবিলাক গ্ৰুপ, এটলিষ্ট সেইটো ভাবিবলৈতো স্কোপটো পালে ন। ইণ্টাৰনেট থ্ৰু কৰি আপুনি লাগিলে নোট ডাউন কৰিয়ে ৰাখিলে নিজৰ কাৰণে, কিন্তু পৰীক্ষাত তেতিয়া আপোনাৰ কাৰণে নতুন নহয়। সেইটো এই এক্সাৰচাইজটো মানে ৰিগাৰ্ডলেছ অফ মানে এনি ইছ্যু ডেট ইউ আৰ গেটিং, মানে ইউ কেন ডু দিছ। হা, এতিয়া ইজৰাইলত যিটো হৈ আছে, বা ইউক্ৰেইনত যিটো হৈছে, বা ৰাছিয়াতে কালি সেইদিনাখন এইটো ব্লাষ্টটো হৈ গ'ল। চ' এইবিলাক লৈ পেলাই যিবিলাক কথা হ'ব পাৰে, কি 5টা পইণ্ট কি হ'ব পাৰে এইটো ৰিলেটেড, and then you can actually that is how you will be thinking in the exam. Why not do it now? That is my basic my assessment or value. That is what I propose, that পৰীক্ষা যেটো আমি ভাবিম এতিয়াই ভাবিম। তাৰপিছত মানে আমাৰ কেনেকুৱা আমি মিছ কৰো দেই পৰীক্ষাত। মানে সাপোজ কিবা এটা কুৱেশ্যন আহিছে, সাপোজ ডিচেন্ট্ৰেলাইজেশ্যনৰ ওপৰত, তাত আমি পঞ্চায়তী ৰাজৰ কথাই নিলিখো। চ' এই লিংকেজেছ বিলাক বহুত ইম্পৰ্টেণ্ট হয়, যে ডিচেন্ট্ৰেলাইজেশ্যনৰ কথা ক'লে আমি অকল ষ্টেট ডিচেন্ট্ৰেলাইজেশ্যনৰ কথালৈ গ'লে নহ'ব, পঞ্চায়তী ৰাজৰ কথা আহিব।
তেতিয়া কোৱেশ্চন এটা আহিব ডিচেন্ট্ৰেলাইজেশ্যনৰ ওপৰত তেতিয়া আমাৰ নট অনলি সে পঞ্চায়তী ৰাজ PRI কথাটো ক'বই লাগিব আমি ধৰক কমিউনিটি পাৰ্টিচিপেশ্যনৰ কথাও ক'ব লাগিব এইবিলাক কিৱৰ্ড হয় দেই আপোনাৰ কি হয় পৰীক্ষাৰ এনসাৰ কপিখনত যিমান ৰেলিভেন্ট কিৱৰ্ডছ থাকিব আৰু কিৱৰ্ডছ বিলাক কানেক্ট কৰিবলৈ ইউ নিড obviously sentences লাগিব তাতে এই কিৱৰ্ডছ বিলাক থাকিব লাগিব আমি এনেকুৱা নহয় যে আমি গোটেই প্যাৰাগ্ৰাফটো আন্ডাৰলাইন কৰিম বাট এভৰি প্যাৰাগ্ৰাফ দুটা তিনটা শব্দ দুটা তিনটা কিৱৰ্ডছ আন্ডাৰলাইন কৰিব লাগে তেতিয়া আমি মানে ওকে এটোৰ লগত ৰিলেভেন্ট এটো হয় আমি যে জানো হেতু দেখাইছো হয়তো এক্সামিনাৰ হেতু দেখিও মানে দে মাইট বি ইনফ্লুয়েন্সড কিৱৰ্ডটো আকৌ স্পেলিং ভুল নকৰিব আকৌ দেই কেতিয়াও তেতিয়া মানে হাইলাইট হৈ যাব যে আপোনাৰ স্পেলিং ভুল হৈছে আন্ডাৰলাইন কৰি দিলে বোলে স্পেলিং ভুল এনেকুৱাও হৈছে মানে মই দেখিছো স্পেলিং ভুল আছে আৰু আন্ডাৰলাইন কৰা আছে তাৰপিছত এগেইন আমি কিছুমান আৰু কিছুমান থিমত কোৱেশ্চন দেখা পাওঁ এম্পাৱাৰমেন্ট এটা ইম্পৰ্টেন্ট থিম য'ত আমি কোৱেশ্চন দেখা পাওঁ এম্পাৱাৰমেন্ট কাৰ হ'ব পাৰে বেসিক্যালি they will talk about say women and they will talk about say youth empowerment তাৰপিছত ধৰক vulnerable section it can be tribals it can be farmers it can be any other weaker section so ইয়াতে আমি কিছুমান মডেল ফলো কৰিব পাৰো কিছুমান মানে again certain keywords which are relevant for such questions like awareness is an important keyword যে ইউথৰ ক্ষেত্ৰটো হওক ওমেনৰ ক্ষেত্ৰটো হওক ট্ৰাইবেলৰ ক্ষেত্ৰটো হওক awareness generation bringing awareness about certain ways of empowerment or মানে হেৰি certain processes হেতু that becomes relevant তাৰপিছত role model থাকিব লাগে role modeling is relevant for question on tribal question on youth question on women ঠিক আছে so এই টাইপৰ বস্তুবিলাক আমি যেতিয়া মানে এটিটিউডিনেল চেঞ্জৰ কথা ক'ব পাৰো এইবিলাকৰ ক্ষেত্ৰত যে এতিয়া আমাৰ যিবিলাক আৰু এটা কথা মনত ৰাখিব আমাৰ ক্ৰছ লিংকিংটো বহুত ইম্পৰ্টেন্ট হয় আমি এথিক্সত যিখিনি বস্তু শিকো সেইবিলাক বস্তু আমি জিএস পেপাৰ 1 টো এনসাৰ লিখিবলৈ বা সোসাইটি ৰিলেটেড কোৱেশ্চনৰ এনসাৰ লিখিবলৈ সেইবিলাক ইউজ কৰিব পাৰো আমি জিএস পেপাৰ 4 ত কি শিকো এটিটিউড এটা ইম্পৰ্টেন্ট পাৰ্ট যে কিবা এটা বস্তুৰ বিহেভিয়াৰেল চেঞ্জ আনিবলৈ হলে আমি এটিটিউডিনেল চেঞ্জ আনিব লাগে সো আমি সোসাইটিয়েল প্ৰবলেম বিলাক যেতিয়া হ্যান্ডেল কৰো তেতিয়া কিয় এথিক্যাল ডাইমেনশনটো আমি ইয়াত নানিম এটো আমাৰ বস্তুটো সুপাৰ ইম্পোজ কৰিব ন সো এনেকুৱা কিছুমান এপ্ৰোচ কিছুমান মানে কি এৰিয়াছ আপোনালোকেতো কোৱেশ্চনটো পাৰ্টিকুলাৰলি এড্ৰেছ কৰিবই মই ইয়াত কি ক'ব বিচাৰি আছো যে এনেকুৱা কিছুমান জেনাৰেল থিমছ যিবিলাক মানে আমি বহুত জেগাত ইউজ কৰিব পাৰো গম পাইছেনে আপোনালোকে যোনে মেইনছ দিছে তেওঁলোকে এই বস্তুটো এপ্ৰিচিয়েট কৰিব বেছিকে পাৰিব হয়তো যোনে মেইনছ দিয়া নাই তেওঁলোকে হেতু ফিল কৰা নাই চাগে কথাটো হিমানকে বাট যিসকলেতো দিছে তেওঁলোকেতো এইটো গম পাইছে ন যে এনেকুৱা কিছুমান বস্তু থাকিলে এটলিষ্ট আমি কোৱেশ্চনটো যেতিয়া দেখা পাওঁ ভাবিবলৈ স্কোপ থাকে আমাৰ হয় নাই তাৰপিছত ধৰক say a question is on foreign policy of India VS paper 2 আমি দেখা পাওঁ foreign policy of India তাতে আমাৰ কিছুমান বস্তু যে আপোনাৰ ইমিডিয়েট কিছুমান ক্লিক কৰিব লগা বস্তু হৈছে যে আমাৰ যেটো say মানে India's position on nuclear weapons যে আমি we are a responsible nuclear power মানে আমাৰ নিউক্লিয়াৰ ওপেন আছে আৰু হেতু যদিও আমি there is a global treaty again that is a fact which you should know the NPT বুলি এখন treaty আছে nuclear non proliferation treaty and we are not a signatory to that treaty but still USA signed the 123 agreement in 2008 that was an exception and that was only because of the fact that USA recognized and by default the world recognized India as a responsible nuclear power why because we have nuclear power since 1973
প্ৰথম যেতিয়া পোখৰাণ হৈছিলে তাৰ পিছত এতিয়া 50 years হৈ গ'ল still we are not like say Pakistan এটোত আমি personality compare কৰিব আছে what AQ Khan did and what APJ Abdul Kalam or মানে আমাৰ ইয়াৰ যিকিজন আছিলে তেওঁলোকে কি কৰিছিল AQ Khan তো মনে তো they sold it to North Korea চাইনাৰ পৰা শিকি পেলাই অৰিজিনালি জাৰ্মানীৰ পৰা শিকি আহি পেলাই চাইনাৰ পৰাও বস্তু লৈ পেলাই পিছত নৰ্থ কোৰিয়াক সেল কৰিলে but India never did such things আমিতো সদায় non proliferationৰ কথাই কৈ থাকো এটো এটা strong মানে India's মানে position on nuclear weapon that is one of the pivots of India's foreign policy say heto idea sai because nuclear weapon is the it is the make or break thing of any and it is the most devastating weapon that any country can have and hetu khetrot amar policy ki hetueo amar foreign policy eta important pillar hisabe dekhay ঠিক আছে তাৰপিছত এটা important another important pillar is India's claim to UN Security Council seat UN Security Council দুটা হেৰি আছে তো পার্মানেন্ট এন্ড নন পার্মানেন্ট আমি তো নন পার্মানেন্ট হিচাপে তো 10 বাৰ নে কেইবাৰ হলো এতিয়ালৈকে How many times have we been a non-permanent member of UN Security Council? Prelims goals যদিও এইবিলাক ফ্যাক্ট কেতিয়াবা কামত আহে পল্লৱী নম্ৰতা ইমান পুৰণা ষ্টুডেন্ট আছে সাকলেন How many times have we been non-permanent member? 8 no ঠিক আছে but permanent membership or karone to ami maje maje khuniye thaku etu eta repeated question hoy UPSC or APSC to যে justify India's claim to permanent membership of UN Security Council so ei bilak to ami prepare koriboi lage no foreign policy boli kole ei bilak eta important areas ঠিক আছে similarly say amar soft power koi thaku India what is soft power the India's you can say hard power ki hard power military power hard power ami jetu eta ধৰক রাশিয়ায় কৰি আছে ইউক্ৰেইনৰ লগত বা USA কৰিছিল ইৰাকত that is hard power but আমাৰ hard power থাকিব লাগে there is something called soft power because hard power is not sustainable for long term এটা তো আমি USA hard power limitation আমি আফগানিস্তানতে দেখা পালো USA fought the battle for 20 long years but they could not win so that shows the limitation of hard power but etu nohoy je hard power থাকিব না লাগে hard power থাকিব লাগে hard power is essential hard power থাকিলেহে soft power relevance আছে কিন্তু soft power is also a vital factor soft power কি soft power আমাৰ ability to influence other people or other countries behavior এটা ধৰক Pakistan Afghanistan India has good soft power say through our cultural diplomacy through our infrastructural diplomacy আমি তার infrastructure build কৰিছো আমি তার disaster relief সহায় কৰো আমাৰ we have a policy of HADR মানে কি আছিল HADR কি আছিল humanitarian assistance and disaster relief so এইবিলাকত কোবাত বানপানী হল কোবাত কিবা ক্রাইসিস হল আমি গলো এইবিলাকে ইন্ডিয়া সফট পাওয়ার ইন্ডিয়াৰ প্ৰতি এটা সফট কৰ্নাৰ ডেভেলপ কৰে so that is our soft power তাৰপিছত আমাৰ through our cultural diplomacy আমি এটা কৈ থাকো যে আৰে বুদ্ধিজম টু ইন্ডিয়াতে অৰিজিনেট হৈছিল এটাতো ইমান কান্ট্ৰিত আছে so আমি ওকে we are a brotherhood of buddhist বা বুদ্ধিষ্ট সার্কিটৰ কথা কম so এইবিলাক কাইন্ড অফ India's push to become the cultural capital in a way is a push to India's soft power to amar ami konuba country directly hedi koribole nohoy acquire koribole nohoy but tate eta sphere of influence create kora karone aru etur jodi ami historically sao ami Ashokor time ote dekha pam je Ashokai jetia jetu the principle of dhamma was what basically it was a cultural diplomacy he somoy to the war was the only foreign policy that was there
but Ashoka brought the policy of soft power through the principle of Dhamma. I mean, it tried to increase its influence not through the power of the gun or not through the power of the sword, but through soft power. So এই বস্তুটো ইণ্ডিয়াৰ কাৰণে relevant হয়, right from Ashoka's time to now. তাৰপিছত another important pillar of foreign policy in today's world is terrorism. আমিতো সবতে terrorism কথা কওঁৱে, how we are a victim of terrorism, or how we believe that state-sponsored terrorism from Pakistan as well as from China in a way is hampering India. So terrorism at India's position key, that becomes one of the important pillars of India's foreign policy. Foreign policy related question at এইবিলাক বস্তুই আহিব চাব। তাৰপিছত ধৰক আমাৰ new partnerships, say partnership with countries like Israel, technology partnerships যিবিলাক হৈছে ইজৰাইলৰ লগত ডিফেন্স টেকনলজিৰ কাৰণে, জাপানৰ লগত যিবিলাক হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে, USA ৰ লগত ডিফেন্স পাৰ্টনাৰশ্বিপ, টেকনলজি পাৰ্টনাৰশ্বিপ, এইবিলাক আজিকালি টেকনলজি কোঅপাৰেশ্যন ইজ ওৱান অফ দ্য মানে you can say the front runners of India's evolving foreign policy partnerships. So আমি প্ৰথমতে আজি আগতে আমি কি চাওঁ যে ইণ্ডিয়াখন মাৰ্কেট হিচাপে দিবলৈ বা ইণ্ডিয়া মানে তাৰ পৰা যাতে কিছুমান বেনিফিট পায়, কিন্তু এতিয়া আমিতো হাই এণ্ড টেকনলজি কথা কওঁ ন। USA লগত আমি মাজতে ডিফেন্স এগ্ৰিমেণ্ট, বেকা, কমকাছা এনেকুৱা টাইপ এগ্ৰিমেণ্ট চাইন কৰিছিলো। দিছ আৰ বেচিকেলি ভেৰি এডভান্স ডিফেন্স পাৰ্টনাৰশ্বিপছ। চ' আমি এতিয়া টেকনলজিকেল ট্ৰেন্সফাৰৰ কথা কওঁ, এইবিলাক এতিয়া আমাৰ ফৰেন পলিচিৰ এতিয়া চেঞ্জ মানে এটা ডাইমেনশ্যন হয়। চ' এইবিলাকৰ ওপৰত কুৱেশ্যন আহিব পাৰে বা আহে জেনেৰেলি এইবিলাক হেৰি। তাৰপিছত আমি ক'ব পাৰো another very important thing we are missing out is climate change. Climate change is a global phenomena right now. Every country is affected by climate change. So here to India's position key, how we are always, we are trying to advocate for a responsible action by the developed countries who are, according to us, who are the main perpetrators of climate change because of the developmental policies that they have taken in the last 200-300 years. তেওঁলোকে যিবিলাক ডেভেলপমেণ্ট পলিচিজ লাইক সে বাৰ্নিং অফ ফসিল ফুয়েলছ এইবিলাকতো আমিতো এতিয়া মানে সে 47 পিছত আমি এতিয়া আমাৰ ডেভেলপমেণ্টৰ কাৰণে কৰি আছো, তাকো মানে প্ৰেক্টিকেলি স্পিকিং 91 পিছত যিখিনি আমাৰ হৈছে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট, তাৰ আগতেতো গোটেই পৃথিৱীখনটোতো গ্লোবেল হেৰিটোতো ইউৰোপে কৰিলে ন গোটেই। চ' সেইবিলাক যিবিলাক হয় বা এতিয়া যিবিলাক হৈ আছে, যে আমি কৈছিল আগতে সেইটো আছিল যে ন, আমি আগতে বিফোৰ পেৰিছ এগ্ৰিমেণ্ট 2015 we used to say that the developed countries should be held accountable. কিন্তু পেৰিছ অফিচত আমাৰ পজিশ্যনটো অকণমান চেঞ্জ হৈছে। আমি কি কৈছো যে ডেভেলপড কাণ্ট্ৰিজ আৰ ৰেছপনচিবল, নো ডাউট, বাট আমাৰো we also have a responsibility towards ameliorating or towards tackling climate change. সেইটো কাৰণে we are now talking about what? INDCs. The intended nationally determined contributions. Every country will on its own volition put up certain benchmarks or certain standards of climate control measures which they will put up in the World Forum for assessment and for the combined goal of the world to reduce climate or global warming by less than 2-3 degrees. It is 1.5 degree কৈ আছে, but 1.5 এতিয়াতে পাৰ হ'ল। But again, what I am trying to refer, মনত ৰাখিব এইবিলাক ফেক্ট মই মনত ৰাখিবলৈ আপোনাক কোৱা নাই যে ডাইমেনশ্যন কি থাকে কুৱেশ্যন বিলাকৰ। ফৰেন পলিচি আহিলে এইবিলাক বস্তু আহিব। তাৰপিছত এতিয়া ৰিচেণ্টলি আৰু এটা বস্তু আমি নিউজত দেখা পাওঁ, সেইটো কাৰণে আহিব পাৰে এতিয়া that is your কি বুলি কয় সেইটো, যিবিলাক আমাৰ ডাবল টেক্সেশ্যন এভইডেন্স এগ্ৰিমেণ্টছ থাকে ন, সেইবিলাকতো আমি ইকনমিক পঢ়িছো DTA, যে কাণ্ট্ৰিজ বিলাকে কি কৰে যে মানে নিজৰ তাত টেক্স ৰেটটো বহুত কমাই ৰাখে আৰু কোম্পানী বিলাক তাতে হেডকোৱাৰ্টাৰ কৰে আৰু যাতে টেক্স কম দিব লাগে। এইটো দেখা পাওঁ মৰিচিয়াছৰ লগত আমাৰ দেখা পাওঁ। এইবিলাকৰ কাৰণে যিটো মানে আমাৰ ইণ্ডিয়াৰ যিটো ষ্টেণ্ড যে অ'কে নো টেক্সৰ মিছ ইউজ হ'ব নালাগে টেক্স পলিচি বিলাকৰ, just because you have a double taxation avoidance agreement, that should not be a method to avoid tax. So সেইবিলাকতো আমি ফৰেন পলিচি ষ্টেণ্ড কিছুমান ৰাখো। এইটোত আমাৰ আমি যদি আপোনালোকে I think I have taught you earlier, G7 or এটা ইনিচিয়েটিভ আছিলে, কি আছিল? It talked about
global minimum corporate tax. So এইবিলাকত these are basic pillars where we have to work on in foreign policy. ঠিক আছে? তাৰপিছত ধৰক আপোনাৰ question is in the nature of মানে exploitation. যে কোনোবা say crime against women হওক, violence বা এইবিলাক child violence against child or মানে you know মানে যিবিলাক challenges faced by certain sections of society because of their predisposition. Mind you, আমাৰ যিবিলাক vicious cycle create হয় ন society-ত, vicious cycle বিলাক কিয় create হয়? The poverty to এটা vicious cycle বুলি কোনে নাই? দৰিদ্ৰতাটো এটা vicious cycle মানে কি? যে আপুনি because you are poor, you continue to be poor. বুজি পাইছে না vicious cycle মানে কি? যে there are certain mitigating factors that keep you poor. So মানে আমি এক্সপ্লইটেশনৰ কথা কওঁ বা তাত obviously এক্সপ্লইটেশনত এটা সদায় vicious cycle ডায়াগ্ৰাম এটা আহিয়ে যায় বা vicious cycle কথাটো আহিয়ে যায় যে why the conditions of exploitation are continuing. Say womenৰ ক্ষেত্ৰত the most prevalent form of exploitation is womenৰ ক্ষেত্ৰত আটাইতকৈ prevalent form of exploitation টো কি হয়? Patriarchy, হয় না? Although victims are not only women, women are also equal victims of patriarchy, but patriarchy is the most obvious form of exploitation. So এইবিলাক হওক বা বাকি এটোৰ related আমি বাকি বিলাক কওঁ যে আমি অলৰেডি পঢ়িছো বা পঢ়িম এইবিলাক যে ডাবল বাৰ্ডেনৰ কথা কওঁ যে এগৰাকী working woman, she faces double burden of maintaining or being a good housewife as well as being a good employee in the workforce. So অফিসত ডাউট কৰে তেওঁ working woman যে আৰে তেওঁটো ঘৰৰ কাম আছে বা মানে এইবিলাক ঘৰৰ বাহানা লৈ পেলাই তেওঁ ছুটি মাৰিব, আৰু ঘৰত ডাউট কৰে যে আৰে অফিস কৰে কাৰণে ঘৰৰ কাম কৰিব নোৱাৰিব। আমাৰ যিসকল working আছে তেওঁলোকেতো বা মানে already who are married and who are working, you might have faced such things. So এইবিলাক বস্তু হওক বা say acid attack হওক বা crime against women যিবিলাক টাইপৰ দেখোন বা say you take any exploitative group, আমি কি দেখা পাওঁ? সদায় এটা vicious cycle দেখা পাওঁ যে there are certain conditions that are keeping them that way. মানে তেওঁলোকে মানে glass ceiling টো break কৰিব পৰা নাই। So যেতিয়া এনেকুৱা exploitation type বস্তু আহে, women হওক, child হওক, poor হওক, tribal হওক, সদায় মনত ৰাখিব তিনটা কথা। There is a predisposition. Then there is something called precipitation. Or there is something called reinforcement. এই কিটা বস্তু আপোনালোকে সবতে লগাব পাৰিব। Regarding vulnerable section, always when we are talking about exploitation of any vulnerable section, then be it women, be it any vulnerable group, you will always find a vicious cycle being developed. Or vicious cycle কিয় হয়? এই তিনটা কারণে হয়। Predisposition মানে কি? There is a historical baggage. So because you are poor, because you are woman, you are automatically disposed to certain limitations. So that will put you in your state of misery. That will not lift you out of your misery. যেখানে আমার historical baggage আছে। Precipitation মানে কি? Existing যিটো আপুনি সিস্টেমত আহিলে, এটা ফ্যামিলিত আহিলে, ছোৱালী এজনী জন্ম হল, ছোৱালী এজনী জন্ম হৈছে কাৰণে কিছুমান প্ৰব্লেম হ'ব, কিন্তু ছোৱালীজনী যদি বোলে হাৰিয়ানাত জন্ম হল,
যে ৱেষ্টাৰ্ণ ইউপিত জন্ম হ'ল, ৰাজস্থানৰ কিছুমান মানে য'ত পেট্ৰিয়াৰ্কি বহুত বেছি প্ৰেভেলেণ্ট তাত জন্ম হ'ল। যদি তাই মেঘালয়ত জন্ম হৈছে বা অসমতো more or less it's better than some other areas, but if she is born in such area, then that will precipitate the historical baggage. ঠিক আছে, আৰু তাৰ উপৰি যেতিয়া তাই ডাঙৰ হ'ব, ছোৱালীজনী বা স্কুলত গৈছে বা যেতিয়া জেনেৰেল এক্সপ'জাৰ টু এক্সটাৰ্নেল এনভাইৰনমেণ্ট, তাত কি দেখিব? স্কুলত গৈছে টয়লেট নাই, স্কুল কেনেকে যাব? ল'ৰাইটো য'তে ত'তে they can use toilet, ছোৱালীৰ কাৰণে টয়লেট নাই। স্কুল যাবলৈ ৰাতিপুৱা ঘৰত কাম কৰিব লাগে, স্কুল কেনেকে যাব? ল'ৰাইটো কাম কৰিব নালাগে। আৰু গেটিং ইট? এই ছেম বস্তুটোৱে আমি যদি বোলে ফাৰ্মাৰৰ ক্ষেত্ৰত চাওঁ, ছোৱালীৰ ক্ষেত্ৰত আমি চালো, মাইকী মানুহৰ ক্ষেত্ৰত, what are the predisposition? যে অলৰেডি ফাৰ্মিং ইজ নন ৰিমিউনাৰেটিভ বা ফাৰ্মিঙত বহুত বেছি আমাৰ অলৰেডি ডিগ্ৰেডেশ্যন অফ চইল কোৱালিটি অলৰেডি ডিগ্ৰেডেড, প্ৰডাক্টিভিটি ইজ অলৰেডি ল', আমাৰ যিটো মাল্টিপল ক্ৰপিঙৰ কনচেপ্ট আমাৰ বহুত কম। তাৰ উপৰি প্ৰেচিপিটেশ্যন ফেক্টৰ কি হয়? সে ফাৰ্মিঙৰ ক্ষেত্ৰত যে ইট ইজ নট গেটিং এক্সেছ টু মাৰ্কেট বা যিটো ইনপুট কষ্ট অফ ফাৰ্মিং ডেট ইজ কোৱাইট হাই। vagaries of weather, এতিয়া climate changeৰ কাৰণে there can be times where you are getting good reward, but due to climate change your production might vanish in a day. বৰষুণ আহি গ'ল, এক্সাক্ট বোলে যেতিয়া আপুনি হাৰভেষ্ট কৰিব লৈছিল তেতিয়া বৰষুণ আহি গ'ল, চেছ। সেইটোৱে কৰে। তাৰপিছত ৰিইনফৰ্চমেণ্ট, অবভিয়াছলি এক্সিষ্টিং যিটো চেভ ইয়ৰ মাৰ্কেটছ, এক্সেছ টু মাৰ্কেট বা কোল্ড চেইন প্ৰপাৰলি নাই। চ' এইবিলাক নথকাৰ কাৰণে কি হয়? you are kept in your misery. You cannot move out of your vicious cycle. So এই বস্তুবিলাক মানে মই আপোনালোক মানে বস্তুটো এটা মই আপোনালোক এটা প্লেটফৰ্ম এটা দিব বিচাৰিছো, যিটো প্লেটফৰ্মৰ থ্ৰু দি আপোনালোকে বিভিন্ন বস্তু বেলেগ বেলেগ জেগাত ইউজ কৰিব পাৰে। কুৱেশ্যনটোৰ নেচাৰটো বেলেগ বেলেগ হ'ব, কিন্তু এনচাৰটো সেই হিচাপত আমি ফিট কৰিব লাগিব। বুজি পাইছে নাই কথাটো? চ' ইয়াত আমি একো এক্সট্ৰা ইনফৰমেশ্যন অভাৰলোডৰ কাৰণে কথা কোৱা নাই। আমি ব্ৰেইনত এটা ষ্ট্ৰাকচাৰ ক্ৰিয়েট কৰি ল'ব ন এনচাৰ বিলাকৰ, যে অ'কে এইটোত এনেকুৱা টাইপৰ এক্সপ্লইটেটিভ এছপেক্টটোৰ ওপৰত আহিছে, চ' এইবিলাক বস্তু মই আনিম। আৰ ইউ গেটিং ইট? মানে জাষ্ট ছেকেণ্ড মি ইফ ইট ইজ ইউৰ মানে বস্তুটোৰ ওপৰত ইউটিলিটিটো পাইছে নে নাই? পাই আছো স্যাৰ। পাইছো স্যাৰ। সলিউশন বিলাক কেনেকুৱা হয়? সদায় ভিচিয়াছ চাইকেল ব্ৰেক কৰাৰ কথা আহে। চ' ভিচিয়াছ চাইকেল কেনেকে ব্ৰেক কৰিম? দেয়াৰ উইল বি ইণ্টাৰভেনশ্যন হিয়াৰ, দেয়াৰ উইল বি ইণ্টাৰভেনশ্যন হিয়াৰ। ইণ্টাৰভেনশ্যন ইন টাৰ্মছ অফ, যদি ফাৰ্মাৰ্ছৰ ক্ষেত্ৰত কওঁ যে আমি ক'ম যে ফাৰ্ম বিলছে কি আনিব বিচাৰিছিল? ফাৰ্ম বিলছে আনিব বিচাৰিছিল যে যাতে দে গেট এক্সেছ টু মাৰ্কেট। চ' সেইটোৱে এই ভিচিয়াছ চাইকেলটো ব্ৰেক কৰিব, বা এই ইয়াত যিখিনি মিটিগেটিং ফেক্টৰ আছে এইবিলাক ব্ৰেক কৰিব। দেন আমাৰ মানে ৰেচনেল ইউজ অফ ফাৰ্টিলাইজাৰ্ছ, সেইটোৱে এইবিলাক ভিচিয়াছ চাইকেল ব্ৰেক কৰিব। ওমেনৰ ক্ষেত্ৰতো when we know এটা আপোনালোকে কনচেপ্ট জানে নাই? there is something called she box, then স্বচ্ছ ভাৰত অভিযান, জননী সুৰক্ষা যোজনা, এইবিলাকে কি কৰে? these are meant to break vicious cycles. এইবিলাক এক্সাম্পলছ হিচাপে হ'ব বা সলিউশনছ হিচাপে আপোনালোকৰ আহিব লাগিব এনচাৰ। মনত ৰাখিব, এইটো লৈ পেলাই ডু নট গেট ফ্লাষ্টাৰ্ড বাই দ্য ফেক্ট ডেট আপুনি 10টা বস্তু জানিব লাগিব, নালাগে। বহুত বস্তু জানিব নালাগে। চব প্ৰথমতে মেইন ইছ্যুটো কি, যে ওমেন বুলি ক'লে প্ৰব্লেমছৰ ক্ষেত্ৰত এইবিলাক বস্তু এড্ৰেছ কৰিম, এক্সাম্পলছ এইবিলাক দিম, সলিউশনছৰ ক্ষেত্ৰত এইবিলাক দিম। এনেকুৱা টাইপ এটা ফ্ৰেমৱৰ্ক যেতিয়া আমাৰ ক্ৰিয়েট হৈ যাব ন, কুৱেশ্যনটো যিটো টাইপৰ নাহক আপুনি হেণ্ডেল কৰিব পাৰিব। কিন্তু আমি এইবিলাক কাম নকৰো, 2বাৰ দিওঁ 3বাৰ দিওঁ মেইনছ, কিন্তু we do not work on these things. We just keep on repeating the typical way of studying. স্কুলত যেনেকে পঢ়িছিলো, কলেজত যেনেকে পঢ়িছিলো, and we expect better results, which is not possible. গভৰ্ণমেণ্টৰ ৰিপৰ্টছ বিলাকত আজিকালি নতুন নতুন আইডিয়াজ আহে, নীতি আয়োগত আহে, নীতি আয়োগ ৰিপৰ্টছ হওক, ইকনমিক চাৰ্ভে হওক, এইবিলাকত বিভিন্ন নতুন নতুন আইডিয়াজ আহে। আপোনালোকে এই এক্সপ্লইটেশ্যনৰ ক্ষেত্ৰতে কিছুমান টাৰ্ম দেখা পাব, জিৰ' টলাৰেঞ্চ, ওমেনৰ ক্ষেত্ৰত, চাইল্ডৰ ক্ষেত্ৰত জিৰ' টলাৰেঞ্চ টুৱাৰ্ডছ এনি, এইবিলাক কি ৱৰ্ডছ হয়? এইবিলাক ইউজ কৰিব লাগে এনচাৰত।
bringing attitudinal change, providing good role models. এইবিলাক মানে you should bring in. Empowerment ক্ষেত্ৰতো যোৱাবাৰ মই লাষ্ট ইয়াৰটো কিছুমান দিছিলো, এবাৰো সেইখিনি আনিম। ওমেন এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত যিকেইটা মানে আমি 3টা আইডিয়াৰ কথা কৈছিলো, কাৰোবাৰ মনত আছে নেকি? Whenever you are talking about empowerment কি আছিলে? Empowerment to, empowerment with, and empowerment within. এইটো ফ্ৰেমৱৰ্কত আমি যিকোনো এম্পাৱাৰমেণ্টৰ বস্তুটো আনিব পাৰোঁ। Can be any form of empowerment. এইবিলাক আপোনালোকে পৰীক্ষাত ইউজে নকৰিলে চাগে পৰীক্ষাত। এইবাৰ হয়তো ইউজ কৰিবলৈ সময় পাব। So, কাবাৰ sustainable development goals কিটা মনত আছে নে? The 17 sustainable development goals. কাবাৰ মনত আছে নে? এতিয়া যদি poverty question আহে, তেতিয়া যদি আপুনি just লিখি দিয়ে যে poverty is one of the sustainable development goals, তেনেকে ক'লেতো আপুনি you will not get anything. You will not be rewarded. Again, your examiner will not be impressed. হয় না? যেনেকে আমাৰ যেতিয়া ইন্টাৰেষ্টিং এনেকডট কিছুমান আছে, এইবিলাক কেতিয়াবা ক'ৰবাত ইউজো কৰিব পাৰে। What was her name? Foreign Secretary Lady কি নাম আছিলে? যেতিয়া পাকিস্তানে নিউক্লিয়াৰ এক্সপ্লোজন কৰিছিলে, Nirupama Rao was the foreign secretary, and India 98 এক্সপ্লোড কৰিছিলে, তাৰপিছত পাকিস্তানে এক্সপ্লোড কৰিলে ন। তাৰপিছত সুধিলে মিডিয়াত প্ৰেছ কনফাৰেন্সত যে পাকিস্তানে হেৰি কৰিছে, কি ক'ব? কৈছে মানে we are not impressed. That was the short and simple reply of Nirupama Rao. মানে এইটো এতিয়াও মানে কেতিয়াবা ক'ৰবাত মিমো ওলাই আৰু দিয়েও কেতিয়াবা। তো কথাটো সেনেকুৱা হয়, মানে ইম্পেক্টফুল হ'ব লাগে, সৰু হ'ব লাগে, স্মল সেন্টেন্সেস with impact. So সেইবিলাক কাৰণে you need good facts, good justifications. The sustainable development goals are very relevant. 17টা sustainable development goals আছে United Nations, and that covers most of the issues that you will face in your syllabus. Anything and everything. Say smart city. Smart city report question আহিছে, এটা নিউজতে আছিল মাজতে আকৌ smart city performance reply. So there is a sustainable development goal on smart cities. কোনটো হয় বাৰু? Sir, goal number 11. 11 no? Good. ঠিক তেনেকে ধৰক আপোনালোকক ধৰক আজি যদি এনেকুৱা টাইপ কোৱেশ্চন আহে আছে নন কমিউনিকেবল ডিজিজৰ ওপৰত। Non-communicable disease is one of the মানে আমাৰ ডিজিজ বাৰ্ডেনৰ ক্ষেত্ৰত ডায়াবেটিছ কেপিটেল বুলি কয়। তাতো সাস্টেইনেবল ডেভেলপমেন্ট গোল ইউজ কৰিব পাৰি। এটা আছে মতে আছে ৰেসপন্সিবল কনজাম্পশন এন্ড প্ৰডাকশন। সো তাত আমি হেতু কথাটো আনিব পাৰো। সো ইট ইজ আপ টু ইয়োৰ ক্ৰিয়েটিভিটি। আমাৰ সাফিসিয়েন্ট বস্তু থাকে, আমি কোনটো বস্তু কোট আনিম। আৰু এগেইন এটা গোল্ডেন রুল, যদি ইফ ইউ ওয়ান্ট টু টেক ওয়ান ভাইটাল মানে key thing that you want to take out from today's lecture, it is that you have to bring in more variety in your answer. Apnar answer to jiman besi variety thakibo, jiman diversity thakibo, you will be rewarded. Because ki hoy attention span is short azikali to aro besi. So eketa kotha ba besi bostut jodi kotha besi na thake no, manor to attention na thake besi. Okay, eta kotha khole etu duta kotha khole tete interest to ako ahe no, notun bostore dekhile amar ako interest eta ahe bostotu puribole. Okay, eta so do not be repetitive. Just for the sake of filling up the page, don't fill up the page. Address multiple things. Etuka chinta koribo. Better you think and মানে হেৰিয়ত দিব properly 1-2 মিনিট প্ৰত্যেকটো কোৱেশ্চনত চিন্তা কৰাত লগাব। সো ওকে এটো আছে এটো লগাব পাৰি। So it's a game of your it's a test of your thinking ability more than your writing skills. Writing skills to লাগিবই, but thinking to fast hole, thinking to accurate hole, writing will fall in place. So my humble request to all of you,
you have to memorize some things like sustainable development 17 goals are a sure short thing that you have to do. তাৰপিছত ধৰক quotes, you have to memorize at least 50-60 quotes. 50 মান quotes মনত ৰাখিব লাগিব, and believe me, it is not difficult. Say Mahatma Gandhi, Abdul Kalam, APJ Abdul Kalam, APJ Kalam, Vivekanand, তাৰপিছত ধৰক আৰু বাহিৰৰ কাবাৰ কোনোবাই ধৰক আছে টেসলা চেসলা তেওঁলোকৰো কোনোবাই ভাল পাব পাৰে কোনোবা সিনেমা এক্টৰৰ ঘপককে দি নিদিব কোনোবা সিনেমাৰ ডায়লগ কোট হিচাপে দি নিদিব যদি ৰেলিভেন্ট হয় তেতিয়া ক'ব পাৰে নেকডট হিচাপে যে আমুক কথা কৈছিলে কিন্তু it is not appreciated যেহেতু answers are very formal in nature মানে এটা মোৰ ফ্ৰেন্ড এটা এবাৰ লিখিছিলে এই স্পাইডাৰম্যানৰ যেটো ডায়লগ গ্ৰেট পাৱাৰ ব্ৰিং গ্ৰেট ৰেসপন্সিবিলিটি ক্ষেত্ৰৰ ক্ষেত্ৰত ডাইৰেক্ট স্পাইডাৰম্যান মুভি ৰেফাৰ কৰি পেলাই কৈছিল I don't think you would have been much appreciated because of that এনেও ক'ব পাৰে ন বহুত মানুহে কৈছে এটো কোট স্পাইডাৰম্যানত কৈছিল বুলি কৈ পেলাই ক'লে মানে এনেকুৱা লাগে যে মানে it's little bit amateur বুদ্ধা আৰু এইবিলাকে গান্ধীৰ যে গান্ধীৰ মই ক'লো নহয় Mahatma Gandhi personally আপোনালোকে যিমানে ভাল পায় বেয়া পায় Mahatma Gandhi is very relevant for your mains Mahatma Gandhi নাথাকে mains কেতিয়াও নহয় Mahatma Gandhi ইউজ কৰিবই লাগিব Mahatma Gandhi আপোনাৰ এনসার থাকিবই লাগিব the 7 scenes of Mahatma Gandhi 7 scenes of কৈছিল Gandhi's talisman whenever in doubt conclusion কাৰণে এইবিলাক বহুত ভাল বস্তু হয় তাৰপিছত এইকেইটা কথাটো ক'লোৱে এই হেৰিবিলাক গান্ধিয়ান প্ৰিন্সিপলছৰ কথাটো আমি কিছুমান আগতে আকৌ এথিক্সটো পঢ়িম এইবিলাক কোটছ কিছুমান আছে গান্ধীৰ জবাৰটো আহিছে ন নিড গ্ৰীড এটো আহিছিল ন মেইনছত নিড গ্ৰীডৰ আছে এটা আহিছিল নেকি জবাৰ স্যার এসে আইছিলে ঠিক আছে তাৰপিছত আৰু এটা বহুত ইম্পৰ্টেন্ট এগেইন এনসার রাইটিং ফ্রেমওয়ার্ক হৈছে এটাকে আমি কম লাইফ সাইকেল এপ্রোচ বুলি লাইফ সাইকেল এপ্রোচ কি হৈছে জানে যে যদি আপোনাৰ বলে ইকোনমি ৰিলেটেড কিবা এটা আহিছে ইকোনমি বা ডেভেলপমেন্ট ৰিলেটেড কিবা এটা আহিছে দেন মানে ইউ ক্যান মুভ ফ্রম সে raw material to disposal তাৰ মাজতে বহুতখিনি থাকিব raw material পৰা productionৰ পৰা distributionৰ পৰা সেলৰ পৰা useৰ পিছত post মানে ৰিইউজৰ কথাও আহিব তাৰ পিছত ফাইনালি disposal similarly আমি ক'ব পাৰো যে মানুহৰ ক্ষেত্ৰতো যে আমি এনি হেলথ ৰিলেটেড বা এডুকেশন ৰিলেটেড বস্তু এটা এই লাইফ সাইকেল এপ্ৰোচ আছে ফ্ৰম সে নিউ বৰ্ন টিল মানে এল্ডাৰলি এনেকুৱা টাইপ এপ্ৰোচটো আমি answer বিলাক কৰিব পাৰো life cycle approach is a good way of analyzing or you know applying মানে answer to diversity আনাৰ কাৰণে to bring more multiple dimensions আমি ডাইমেনশনৰ কথা কৈ থাকো ন answer বিলাক মাল্টি ডাইমেনশনাল হ'ব লাগে সো এটো কাৰণে মানে থিংকিং টু মাল্টি ডাইমেনশনাল কেনে কৰিব এটা ফাৰ্মিংৰ ক্ষেত্ৰত যদি আপোনাৰ কোটা চ্যালেঞ্জেস কি how will you think life cycle approach basically so right from farming কি হ'ব প্ৰথমতে input crop inputs the input বিলাক যে আমাৰ ফার্টিলাইজারস হক ল্যান্ড হক ইরিগেশন হক এইবিলাক আমাৰ চ্যালেঞ্জেস আছে তাৰ পিছত আমি ফার্মিং কৰিলো প্ৰডাকশনৰ ক্ষেত্ৰত যে access to credit আমাৰ মানে মেকানাইজেশন ফার্ম মেকানাইজেশন প্রপার মেশিন ইউজ হৈছে না নাই হেতু এটা প্রবলেম এভরি এরিয়াত বেলেগ চেঞ্জ হ'ব না আপুনি একেলগে ক্লাব কৰি চিন্তা কৰিলে নহব সো বস্তুটো লাইফ সাইকেল এপ্ৰোচত ভাঙি পেলাব লাগিব তাৰ পিছত আমি
মাৰ্কেটত গ'লে যিবিলাক চেলেঞ্জেছ আছে হা, ফাৰ্মিং ইজ নন ৰিমিউনাৰেটিভ বা সাফিচিয়েণ্ট পইচা নাপায় হয় নাই, তাৰপিছত ধৰক গভৰ্ণমেণ্ট ছাপৰ্টৰ ক্ষেত্ৰত আমি কিছুমান কথা পাতিব পাৰোঁ। চ' এইবিলাক যেতিয়া গোটেই ফাৰ্মিং লাইফ চাইকেলটোৰ কথা আপুনি যেতিয়া হেৰি কৰিব, দেট ইজ হাউ ইউ কেন টেকল হেল্থ চেলেঞ্জেছৰ ক্ষেত্ৰতো সেনেকে, ৰাইট ফ্ৰম চে নিউ বৰ্ণ বা হেৰিয়ত এল্ডাৰলি হেল্থ, এডলেচেণ্ট হেল্থ, গোটেইখিনি কথা। বা ইউ কেন টক এবাউট চে ইনষ্টিটিউচনেল ক্ষেত্ৰতো যে অ'কে লোকে ইণ্ডিভিজুৱেল লেভেলত কেনেকুৱা, কমিউনিটি লেভেলত কেনেকুৱা, ইনষ্টিটিউচনেল লেভেলত কেনেকুৱা, মানে থিংকিংটো ৰাইট জেগাত যদি আছে এনচাৰটো ভালকে ওলাই যাব, আৰু থিংকিংটো যদি প্ৰপাৰলি নাই তেতিয়া কি হ'ব, আপোনাৰ পইণ্টছ বিলাক মানে হেফেজাৰ্ড হ'ব। আপুনি এনেকে ডাইৰেক্টলি লিখিব নালাগে যে ইনপুটত এইকেইটা, আপুনি যেতিয়া এটা ৰাইট ৱেত চিন্তা কৰি পেলাই এনচাৰটো বনাব ন, তেতিয়া অট'মেটিক দ্য ক্ৰনলজি উইল বি ভিজিবল বা দ্য লাইফ চাইকেল উইল বি ভিজিবল। কেতিয়াবা হিষ্টৰিকেল এপ্ৰ'চো ইউজ কৰে এনচাৰত, যে এনচিয়েণ্ট টাইমছত এইটো হৈছিলে, মডাৰ্ণ টাইমছত এইটো হৈছিলে, এতিয়া পোষ্ট মডাৰ্ণ বা কণ্টেম্পৰেৰী টাইমছত এইটো হৈ আছে। চ' এনেকুৱা টাইপ ফ্ৰেমৱৰ্কতো আমি এনচাৰ কিছুমান কৰিব পাৰোঁ বা চিন্তাবিলাক কৰিব পাৰোঁ বস্তুবিলাক লৈ পেলাই। চ' বি এৱেৰ দ্য ডিফাৰেণ্ট টাইপছ অফ এনচাৰিং থিংছ, ডিফাৰেণ্ট এপ্ৰ'চেছ, মানে এইবিলাকে আমাক মানে ডিকনষ্ট্ৰাক্ট কৰাটো বহুত ইজি কৰে। কুৱেশ্যনটো ডিকনষ্ট্ৰাক্ট কৰাটো বহুত দৰকাৰী, ব্লাইণ্ডলি ষ্টাৰ্ট কৰি দিব নালাগে। আমি কুৱেশ্যনটো দেখোঁতে মেণ্টেলি আমি উই শুড বি এট এ পজিশ্যন টু ডিকনষ্ট্ৰাক্ট দ্য কুৱেশ্যন ইন এ ৱে কি আমি এনচাৰটো কেনেকুৱা টাইপ ফ্ৰেম কৰিম, ঠিক আছে। Write an answer. Let me see how you do. How will India be affected by climate change with special emphasis on Himalayan states and coastal states? I'm giving you 10 minutes. Write something and send me on WhatsApp. Okay? Clear? How will India be affected by climate change with special emphasis on Himalayan states and coastal states? 10 minutes. Okay? Okay. And your time starts now.
ইয়া হ'ল না 12 মিনিট হৈ গ'ল কাৰ হ'ল স্যার 2 মিনিট দিও পারো নাই যি ওকে টেক ইউৰ টাইম Okay, so গ্ৰুপত দি দিয়ক এনচাৰবিলাক দিছে তো এনচাৰ গ্ৰুপত দিয়ক বুজিছে নাই এইবিলাক বস্তু শ্বেয়াৰ কৰিলে কি হ'ব আপোনালোকে ইটোৱে সিটোৰ বস্তুবিলাক লিমিটেশ্যনবিলাক গম পাব আৰু পঢ়ি থাকিব লাগে ইটোৱে সিটোৰ এনচাৰবিলাক ৰিইনফৰ্চ হ'ব আমাক 15টা মানুহ 16টা মানুহ গোটেইবিলাক এই 10টা ৰেংকহে লাগে হৈ যাব ইয়াতে আহি যাব আচ্ছা let me just glance through it climate change will affect the Himalayan states impacting glacier loss of exotic flora and fauna okay effect of climate change on coastal regions of Lalan ঢোৰ চুটি এটা মানে কিছুমান মানে strictly which you should avoid is abbreviations
মানে যোনে চাব he will be at least 65 year, maybe he might be 65 70 year old. So ইমান আমাৰ মানে যেটো হেৰি হয় ন আমাৰ লিংগ বিলাকৰ লগত ইমান কমফৰ্টেবল নহব পাৰে হয় হয় স্যাৰ ঠিক আছে regardless of how much time you have you should avoid CC মানে climate change হ'ব বা কিছুমান obvious যেনেকৈ ধৰ ইউনাইটেড নেশ্যন প্ৰথমতে ইউনাইটেড নেশ্যনছ লিখি ব্ৰেকেটত UN দিলে তাৰ পিছত UN কন্টিনিউ কৰি থাকিব পাৰে বা with respect to WR.R.T you can do it but এইবিলাক কিছুমান লিখে ন without to W/O এইবিলাক নকৰিব হয় rise in sea level leads to death of okay I will মানে এতিয়া যদি মই এখন এটো আনসার দেখা পাওঁ আছে what question to আছিল how will India be affected by climate change so এটো মই যেটো 12 মিনিট দিছিলো I am expecting it to be a 250 words so 250 words to obviously limitation আছে আপোনালোকে prepared নাছিল হেৰি আছিল but still I would say this is 20 ভিতৰত এটো আনসাৰৰ কাৰণে you will get around 5.5 to 6 at max ওকে স্যার আৰু হেতু অকল এটু কাৰণে নহয় যে পয়েন্টস কম দিছে বা এলা হৈছে আনসারটো স্ট্রাকচারটো মিসিং আছে your answers structure is not there structure বলে যেতিয়া আমি কম যে আমি এটা বস্তু এটা যেতিয়া খুধে পৰীক্ষা হেতু এটা stand alone kind of এটা মিনি এছে টাইপে হয় kind of মানে বস্তুটো এটা আমাৰ কমপ্লিট কথা এটা ক'ব পাৰিব লাগে আমি জাস্ট হেফাজাৰ্ডলি কিছুমান বস্তু দি দিছো চাই ল ইয়াৰ পৰা উলিয়াই ল এই টাইপৰ এপ্ৰোচ যাব নালাগে at least 15 মাৰ্কাৰ কিটা আমি ভালকে কৰিব পাৰিব লাগে হা 15 মাৰ্কাৰ কিটাত কি হয় যে মাৰ্কস বেছি থাকে সো 15 ত যদি আমি 10 এৰাউন্ড স্কোৰ কৰিব পাৰো 10 নহলো 9 বা 8 তকেটো কম হ'বই নালাগে that gives you quite a good standing actually কি হয় যে আমি যদি 3 ঘন্টাৰ পৰীক্ষাত যদি আমি say 1 hour 50 minutes মানো যদি আমি 10 মাৰ্কাৰ 15 মাৰ্কাৰ কিটাত কৰি দিও maximum তেতিয়াও আমাৰ sufficient time থাকে 10 মাৰ্কাৰ কিটা কৰাৰ কাৰণে say 1 hour 10 minutes it is sufficient so হেতু কাৰণে ইয়াত আমি যদি দি আছো কি আহিব পাৰে কি হ'ব পাৰে এই বস্তুখিনি আহিব এতিয়া আপোনাৰ এনেকুৱা দেখি লাগিছে ধুৰজুতিৰ দেখি লাগিছে যে you are just মানে জি হুদিছে দি দিছে মানে বস্তুটোৰ কোনো স্ট্ৰাকচাৰ বনোৱা নাই এতিয়া ইয়াত কোৱেশ্চনটো হুদিছে how will India be affected by climate change so ইয়াতে আমাৰ কিৱৰ্ডটো কি হয় what is the keyword climate change so প্ৰথম sentenceত you should speak something on climate change at least one sentence starting introduction এটা shape এটা ল'ব লাগে বস্তুটো আমি যে ইয়ালে আহিছো আৰু ইয়াত কোৱেশ্চনটো এমফাসাইজ কৰিছে how will India মানে এতিয়াটো হৈয়ে আছে ভৱিষ্যতে কি হ'ব পাৰে how will it impact so এটো এটা ইম্পৰ্টেন্ট আউট আপুনি এটো বস্তু এড্ৰেছ কৰিছে to some extent but you are only going into this area and then your answer doesn't have any solutions but আপুনি to এজন bureaucrat হ'ব গৈ আছে so যদিও কোৱেশ্চনটো নুকুধে still you should give a way forward যেতিয়া ইস্যু বেসড হ'ব ন কোৱেশ্চন এনি ইস্যু এটা ক্লাইমেট চেঞ্জ এটা ইস্যু হয় সদায় তাৰ এটা শৰ্ট টাৰ্ম সলিউশন থাকিব আৰু কিছুমান লং টাৰ্ম সলিউশন থাকিব সো এটা লাইন শৰ্ট টাৰ্মত এটা লাইন লং টাৰ্মত দিয়াটো একো দিগদাৰ নাই ন কেইটামান এক্সাম্পলছ দিব লাগে মানে নহয় আমাৰতো বহুত এক্সাম্পল আছে ৰিসেন্টলি আমি এইবিলাকে দেখিছিলো আমাৰ এই যে হেৰি প্ৰধানমন্ত্ৰী কি কৈছিলে হি ওয়াজ টকিং অবাউট লাইফষ্টাইল ফৰ এনভাইৰনমেন্ট তাৰপিছত ধৰক আমি ক্লাইমেট স্মাৰ্ট এগ্ৰিকালচাৰৰ কথা কওঁ হয় না তাৰপিছত আমাৰ এমিশন নৰ্মছৰ কাৰণে উই হেভ BS6 নৰ্ম এনেকুৱা দুটা তিনটা দি দিলে আপোনাৰ আনসাৰটো কোৱালিটিটো ইমপ্ৰুভ হৈ যায় তো যে ওকে তেওঁ প্ৰবলেম ফিলৰ কথা কৈছে এইটো কথা কৈছে যে এইবিলাক আমি এনেকে টেকল কৰিব পাৰো তেতিয়া ইট গিভস এ ক্লোজাৰ টু দ্য থিং এণ্ড এটা কমপ্লিট পেকেজ টাইপ লাগে যে পঢ়ি পেলাই যে পঢ়াজনেও গম পালে এনেকুৱা নহয় যে দুটামান বস্তু দি দিছো জানি লওক কিবা Are you getting it? So, a বস্তুটো লৈ পেলাই মানে আমি ডিফেন্সিভ হৈ যাও আপোনাৰ আনসাৰটো দেখিবলৈ এনেকুৱা লাগিল যে মানে you are defensive about the question and যি জানে কিবাকে জেন্টেন দি দিছে
সেটো মানে একদম টাইম নাথাকিলে এই কামটো ক'ত কৰিব লাগে জানে আপুনি যেটো কৰিছে আপুনি 10 মাৰ্কাৰ কৰি আছে আৰু লাষ্ট 10 মিনিট আছে আৰু আপোনাৰ দুটা কোৱেশ্চন কৰিব লাগে তেতিয়া এইটো এনসাৰ হ'ব লাগে আপুনি মেইনছ দিছেতো হয় স্যার মেইনছ দিওতে এইটো অৱস্থা হয় ন লাষ্ট 10 মিনিটত তিনটা কোৱেশ্চন আছে হয় স্যার হয় তেতিয়া এনেকুৱা এটা এনসাৰ একচেপ্টেবল হয় কিন্তু যেতিয়া হয় টাইম থাকে তেতিয়া এইটো এনসাৰ একচেপ্টেবল নহয় আমাৰ জেনাৰেলি কি হয় মেইনছত আমি 12টা কোৱেশ্চন আমাৰ যদি বেস্ট প্ৰিপাৰেচন হয় তেতিয়াও আমি 12টা কোৱেশ্চন হে ভালকে জানো আদাৰৱাইজ বাকিখিনি মানে আমাৰ কি হয় আমি মেনেজে কৰিব লাগে কিন্তু মেনেজ কৰোতেও আমি সেই ষ্ট্ৰাকচাৰটো যদি মেইনটেইন কৰো যে কি ডিমান্ড অফ দা কোৱেশ্চনটো দি আমি ষ্টাৰ্ট কৰিলো মেইন বডিত ইস্যু বিলাক এড্ৰেছ কৰিলো আৰু এটা সলিউশন এটা ৱে ফৰৱাৰ্ড দিলো তেতিয়া বস্তুটো এটা কম্পেক্টনেছ পায় পঢ়াজনেও ভাল পালে দেখি পেলাই ল'ৰাটো দেখোন মানে ষ্ট্ৰাকচাৰ্ড ৱেত কথা ক'ব পাৰে বা এক্সপ্ৰেছ কৰিব পাৰে নিজৰ সেইটো তো সদায় সেই বস্তুটো এমফেচাইজ কৰিব যে কোৰ ডিমান্ড অফ দা কোৱেশ্চনটো মই প্ৰথমতে এড্ৰেছ কৰিম মানে মেইন ইস্যুটো বা কি ৱৰ্ডখিনি প্ৰথমতে এড্ৰেছ কৰিম যে ক্লাইমেট চেঞ্জটো কি ৱৰ্ড হয় হোৱাট ইজ ক্লাইমেট চেঞ্জ সেইটো এড্ৰেছ কৰিম তাৰপিছত মই যে আমি মানে বিগ পিকচাৰ আমি এটা মানে কাইন্ড অফ ইনভাৰ্টেড পিৰামিড টাইপ মই আগতে ষ্টুডেণ্টক কওঁ যে আমি এনসাৰ এটাত ইনভাৰ্টেড পিৰামিড টাইপ আহিব লাগিব যে প্ৰথমতে বিগ পিকচাৰটোলৈ গ'লো তাৰ পৰা আমি মেইন ইস্যুটোলৈ এড্ৰেছ কৰিলো যে হিমালয়ান বা কোষ্টেল সেইটো তাৰপিছত আহিব প্ৰথমতে হয় So, are you able to appreciate the limitation of your answer? এইটোৱে আছিলে স্যার মানে হয় স্যার এই অহা নাছিলে আৰু 10 মিনিটত ইয়াতকে বেছি সেইকাৰণে খৰখেদা তেনেকুৱা মানে সেইটো হয় খৰখেদা কৰা যায় বা এইবিলাক আমি এতিয়া পৰা এইবিলাক এক্সপ'জ হ'ব লাগিব ন নিজৰ উইকনেছ বিলাক পল্লৱী কি লিখিছে পল্লৱী how will India be affected by climate change with special emphasis on Himalayan states and coastal states? Answer. Climate change and its impact has been observed with abrupt changes and challenges we face starting from farm to fork. Example, the rising price of onion in recent times. Okay. Unique way. Okay. Acceptable. But it doesn't say anything about climate change. So, you are already accepting the fact that climate change ki hoy combine. But I will always emphasize on one point that whenever there is any keyword in the question, say technical word, climate change, global warming, so very prevalent that you should have certain definitions of them in hand. Climate change or global warming over that keyword to directly address koribo pare prothomote. Indian states, be it coastal or Himalayas, are facing impact of climate change, okay, with changing patterns such as droughts, floods, etc. Okay. Droughts or floods due to erratic rain. Erratic rain to ami besi Himalayan দেখা পাও কিন্তু এইবিলাক চেন্নাই দেখা পাও ন urban floods are problem and cloud bursts etc resulting into flood and its impact Himalayan states like Uttarakhand face okay correct resulting into okay with changing pattern certain impact on farm health drought or resulting into loss of water loss of weight as well. Coastal states facing the challenges of cyclones and their impact. Loss of livelihood, trapping a huge population to poverty. A changing pattern of monsoon. Correct. But and loss of biodiversity, which has resulted into threat of species loss. Coastal. Okay. India has been adopting various steps such as Orissa came up with disaster preparedness plan. India's commitment towards net zero by 2070. Good. Special focus and adoption to mitigate climate change by adopting. A to answer. এতিয়া বুজি পাইছে না আপোনালোকে no doubt there are certain মানে content enrichment হৈ যাব but there is a structure to the answer মানে বাকি সকলে এপ্ৰিচিয়েট কৰিব পাৰিছে না বস্তুটো ডিফাৰেন্সটো আমাৰ পৰীক্ষাত আমি একেটা মানুহে প্ৰথম এনসাৰটো লিখো সেকেন্ড এনসাৰটো এনেকুৱাও লিখো হেনেকুৱাও লিখো সো মানে কোৱালিটেটিভলি ডিফাৰেন্সটো গম পাইছে না এটা কথাটো ষ্ট্ৰাকচাৰিঙত কেনেকুৱা থাকিলে কেনেকুৱা লাগে পঢ়ি পেলাই কিন্তু ইয়াতো মই কম কিছুমান ইয়াতো টেকনিক্স আছে এইবিলাক এনেকুৱা টাইপ কোৱেশ্চন বিলাক আমি পইণ্টত এনসাৰ কৰিব চাব লাগে অলপ সেন্টেন্সত ঠিকে আছে সেন্টেন্সতো পাৰি কিন্তু আমি দেখা পাওঁ যে আমাৰ মানে কম ওয়ার্ডসত আমি বেছি বস্তু এক্সপ্ৰেছ কৰিব কাৰণ আমাৰ ইয়াত কন্টেন্ট বহুত থাকে এইবিলাক বস্তুৰ ক্ষেত্ৰত সো বেটাৰ হয় মানে আমি
এনেকুৱা টাইপ মানে য'ত মানে মানে ফেক্টছ থাকে, ডাটা থাকে, য'ত মানে সেইটো বহুত বস্তু থাকে। ক্লাইমেট চেঞ্জ ৰিলেটেড এটা মানে এইটো এটা ডাইভাৰ্ছ বস্তু থাকে ন, এইটোত এগ্ৰিকালচাৰত ইম্পেক্ট থাকে, আমাৰ মবিলিটিত ইম্পেক্ট হয়, হাউচিঙত ইম্পেক্ট হয়, ফাৰ্মিঙত ইম্পেক্ট হয়, আমাৰ ডে টু ডে লাইফষ্টাইলত ইম্পেক্ট হয়। চ' আমি বহুত বস্তু এনালাইজ কৰিব পাৰোঁ ইচ্ছা কৰিলে। চ' এইবিলাকত সদায় মানে এইটো এগেইন এটা ট্ৰিক হয়। মানে ট্ৰিক মানে কি, এইটো এটা মানে ইনষ্টিংক্টে কাম কৰে বা আপোনাৰ নিজৰ ইণ্টেলিজেন্সৰ কথা যে কোনবিলাক কুৱেশ্যনত আমি পইণ্টত লিখিম, কোনবিলাক কুৱেশ্যন পেৰাগ্ৰাফত লিখিম। ছ'চিয়েল ইছ্যুজ সেইবিলাক বেটাৰ ইউ ডিছকাছ ইন পেৰাগ্ৰাফ ফৰ্ম। এনেকুৱা টাইপ যিবিলাক মানে ধৰক জিএছ পেপাৰ 3 টাইপ কুৱেশ্যন বা য'ত মানে এনেকুৱা ফেক্ট থাকিব বা ডিজাষ্টাৰ টাইপ কুৱেশ্যন থাকিব, য'ত মানে আপুনি মানে দিগদাৰ হৈ যাব মানে কোনটো এৰো কোনটো কৰো, এনেকুৱাত মানে ষ্টিক টু পইণ্টছ। So there is no hard and fast rule ki points হ'ব লাগে না এইটো I will prefer to write in points মানে কিছুমান বস্তু তেতিয়া আমি বেছি বস্তু সোমাব পাৰোঁ, again ডাইভাৰ্চিটিটো বেছি হ'ব এনসাৰটো। স্যাৰ নাহিলে মাইণ্ডত মানে পইণ্টছ খিনি আছে কনসলিডেট কৰি লিখিব নোৱাৰিলো মানে নোৱাৰে, সেইটো কাৰণে এইবিলাকত আপুনি পইণ্টছত লিখাটো ভাল। মানে হেৰিয়ত লিখিলে, পেৰাগ্ৰাফত লিখিলে সেইটো এটা প্ৰব্লেম হয় ন। ইয়েছ স্যাৰ, নেক্সট টাইমৰ পৰা এইটো মনত ৰাখিম। তাৰপিছত আৰু কাৰ আছে, সাকলেনৰ কি লিখিছে। How will India be affected? Climate change refers to long-term shifts in temperature and weather patterns as defined by United Nations. Okay, very good. But I mean, climate change কথা ক'লে there is this institution called IPCC আছে আৰু এটাটো আমি UNFCCC। এই দুটা অনুষ্ঠানৰ কথাটো these are the institutions. UNFCCC to United Nations organization হয়, United Nations Framework Convention on Climate Change. This is the Convention on Climate Change. আৰু এইটো হৈছে এটা expert body which publishes various reports on climate change. Actually আমাৰ কিমান গ্লোবাল ওয়ার্মিং হৈছে, কিমান টেম্পারেচার চেঞ্জ হৈছে, এইবিলাকৰ পৰা IPCC ৰিপৰ্ট লৈ থাকে। মাজতে 6th assessment report ওলাইছিলে, 6th assessment নে 7th assessment report ওলাইছিলে মাজত, I think 6th assessment report. তাতে কৈছিলে যে impact of climate change on Northeast India will be very different or very severe. মানে abrupt rainfall এইবিলাক আমি দেখা পাই আছো। সো সেইবিলাক বস্তু দি আমি ষ্টাৰ্ট কৰিব পাৰো আৰু সেইটোৱে বহুত কোৱালিটেটিভ ডিফাৰেন্স আনি দিয়ে এনসাৰটো। যে আপুনি UNFCCC এইটো কথা কৈছে, UNFCCC ক্লাইমেট চেঞ্জৰ ডেফিনেশ্যনটো কি, সেইটোৰ পৰা যদি আপুনি ৱেবছাইটৰ পৰা উঠাই পেলাই দিছে, সেইটোৱে বহুত। ক্লাইমেট চেঞ্জ ইজ সামথিং দ্যাট মানে very likely that you will get, আৰু এইবিলাক বস্তু প্ৰিপেয়াৰ কৰিব পাৰি এইবিলাক ডেফিনেশ্যন। So it's good that you have referred to United Nations, but United Nations দিয়াতকে UNFCCC বুলি দিলে আৰু বেছি ধুনীয়া হয়। India being a tropical country in highly vulnerable, okay, is highly vulnerable, okay, from Himalayan states to coastal states, impact of climate change can be seen throughout due to their geographical. To again economy লাগিব শব্দৰ মানে এইটো অকমান মানে ভাৰ্বছ টাইপ হৈছে, এভয়েড দিছ। মানে আমি ভ্যালু এডিশন হ'ব লাগিব ন আমাৰ এনসাৰ বিলাকত, মানে ভ্যালু এডিশন থাকিব লাগিব। আমি কিবা এটা লিখি আছো, এনে কিয় লিখিম, নম্বৰ পাবলৈ লিখিম ন। এইটো এটা জেনেৰেল কথা যে ক্লাইমেট চেঞ্জ হৈছে, that will impact all parts of the country। সেইটো লিখি পেলাইতো আমি একো এক্সট্ৰা এটেনশ্যন আনিব নোৱাৰো। এইটো আমাৰ এই মেট্ৰিকত বা স্কুলত লিখা নিচিনা হৈ যায় যে মানে লিখো ন জাষ্ট পেজ ভৰাবলৈ কিছুমান কথা, যিটো আমি অবভিয়াছলি জানো। ডাইৰেক্ট আপুনি ইউ কুড হেভ হিট দ্য মেইন এৰিয়া। এইটো এভয়েড কৰিব পাৰিলে হয়। বুজি পাইছে না সাকলেন? হয় স্যার, বুজি পাইছো। মোৰ সেইকাৰণে এই পিছফালে কনক্লুজন দিবলৈ থাকি গ'ল, টাইমটো নিমিলে। Exactly. এইবিলাক প্ৰেক্টিকেল প্ৰব্লেম হয়। আমি মানে ইকনমি অফ ৱৰ্ডছ বা এইবিলাক মানে ৰিপিটেটিভ হ'ব নালাগে বস্তুবিলাক। এভৰি চিংগল চেন্টেন্স শুড এড সাম ভ্যালু টু your answer. It should not be for the sake of writing. Okay. Impact of climate change. So glacial melt, flash floods, okay, loss of biodiversity, very good, rising sea level, coastal erosion, loss of mangroves. ঠিক আছে, এইবিলাক হয়। But you should have মানে segregated it in terms of Himalayan and যিহেতু কোৱেশ্যনতে সুধিছে Himalayan and এইটো, but কি coastal states, so সেইটো লাগিছিলে সেইটো segregate কৰিব। But in a way you started well, you raised the interest, but the end was flat.
মোৰ মাজৰ সেই সেন্টেন্সটো নবৰুৱাহেঁতেন হয়তো মই কনক্লুজনৰ কাৰণে অকমান টাইম পালোহেঁতেন বাট কিবা হেতু অতৰাই পেলাই যদি এটা কিবা দি দিলে হয় যে however government is taking certain steps like the have you heard about গ্ৰেপৰ কথা শুনিছে নাই graded response action plan এই যে পলিউশনৰ কন্ট্ৰোলৰ কাৰণে যে ডেলিট কৰে যে ইমানটো লেভেল হলে ইমান গাড়ী বন্ধ কৰিব কিবা কৰিব গ্ৰেপৰ কথা আহে তাৰপিছত BS6 ৰ কথা আহে এনেকুৱা কেইটামান ৰাখিব এইবিলাক আপোনাৰ ৱেপন লৈ যাব পৰীক্ষালৈ এইবিলাক ক্লাইমেট চেঞ্জ আহিলে এইকেইটা দিম ওমেনৰ ওপৰত আহিলে এইকেইটা দিম সেনেকে পৰীক্ষা দিবলৈ যায় অলৰেডি মিন্স দিয়া মানুহ এইবিলাক হাতত থাকিব লাগে ন ক্লাইমেট চেঞ্জ আছে ক্লাইমেট চেঞ্জৰ স্যাৰ ওপৰত বহুত দিন লিখা নাই যে এইটো একো মনলৈ অহা নাই লিখিবই পৰা নাই স্যাৰ যি লিখিছো এতিয়া স্যাৰ আনসাৰটোত মই পঞ্চামৃতৰ কথা লিখিছো কিন্তু পঞ্চামৃত মোৰ এটাও মনত নাই ভালকে ৰব চাওঁ ৰব কি লিখিছে নম্ৰতাটো চাওঁ আৰোহণ ৰব স্যাৰ মোৰ আনসাৰটো ইভালুৱেট নকৰিলে স্যাৰ কৰিম চবৰে কৰিম চাকলেনৰ পিছত নয়নৰ তাত কিয় নকৰিম ইমানকেইটা মানুহ আৰু চবৰে ইভেলুৱেশ্যন হ'ব কাৰণ okay how will India be affected okay India especially its Himalayan states and coastal states will face significant challenges non jyotir pohi asu due to climate change will face significant challenges kiba value addition hoise neki etu kotha etu sentence etu to hoy obvious kotha mane etu pohi examiner jone kiba feel koribo neki je etu karone apanak 1 mark eta diu etu statement ko value addition howa nai no মানে obvious বস্তু state কৰিব দৰকাৰ নাই যেটো মানে বুজি পাইছে ন মানে কোৱেশ্চনটো সুধিছে যে how will India be affected by climate change with special emphasis so climate change ৰ কাৰণে এটুটকে যদি value addition কেতিয়া হলতেন যেতিয়া হেৰি এই বস্তুটো এইবিলাক থাকিলে UNFCCC definition বা climate change যেটো কথা আমি কওঁ যে what is climate change basically the যেটো মানে average temperature of the world is changing so that is bringing in the change in climate ঠিক আছে গম পাইছেনে Right, sir. হয় মানে এই প্ৰেক্টিছটো এতিয়া পৰা ৰাখক যে 20 মানে এটু ষ্টিক কৰিব যে মই অলাগতিয়াল কথা নিলিখো মোৰ এটো আপোনাৰ ফ্ৰেম অফ মাইন্ডটো দেখাই দিয়ে যে আপুনি স্টাৰ্ট কৰোতে আপোনাৰ বেসিক কংক্ৰিট আইডিয়া নাই হেতু কাৰণে ইউ আৰ স্টাৰ্টিং উইথ সাম জেনেৰিক স্টেটমেন্ট ডু নট স্টাৰ্ট উইথ জেনেৰিক স্টেটমেন্ট স্টাৰ্ট উইথ স্পেসিফিক থিংস জেনেৰিক বস্তু এভয়েড কৰিব সদায় ভাবিব যে মই ভ্যালু এড কৰিছো নে নাই মোৰ সেন্টেন্সটো মোৰ এভৰি সেন্টেন্স এই সেন্টেন্সটো কিবা এটা ভ্যালু এডিশন কৰিছে নেকি আনসাৰটোত গম পাইছেনে Yes, sir. বুজিছো sir. In the Himalayan state, with the melting of glaciers and increased frequency and intensity of extreme weather events like floods as well as landslides, it is posing a threat to life's infrastructure. Okay. Also in the coastal states, with rising sea water level, it's causing millions of people at risk of displacement and even danger of aquatic biodiversity, danger to aquatic biodiversity, correct? Warmer sea temperature is also affecting the coastal economies and food security. Very good point. Food security to underline go parile bhal point dise however through mitigation and adaptation measures it is crucial to safeguard the Indian Himalaya okay better policy making plastic pollution control greater community resilience good structure মানে answer দেখি বেয়া লাগা নাই কিন্তু with better economy of words you could have brought in more ideas to your answer আৰু বেছি আমি বস্তু এক্সপ্লোৰ কৰিব পাৰিলো হয় পাইছেনে মানে হয় স্যার কি হৈছে মানে টাইম লিমিটেশন ইজ অলসো ফ্যাক্টর 10 মিনিটের আনসারটো কৰিব লাগে হয় নাই টাইম লিমিটেশন নহয় there is a poverty of ideas ওকে স্যার হয় নাই হয় স্যার মই বেসিক এক্সাম্পল দিব পাৰিলো সময়টো see মানে you are thinking of say melting of glaciers বা weather এইবিলাকৰ কথা আমি এক্সাম্পল দিব পাৰিলো forest fires কথা দিব পাৰিলে হয় forest fire is an example urban flood কথা ক'ব পাৰিলে হয় so সেইবিলাক ideas অকন লাগিব so মানে এটো হবই কাৰণ suddenly all of a sudden দিছো but when you are preparing the topic always prepare those keywords that climate change আহিলে এইকিটা হ'ব so এই keywords কিটা আপোনাৰ লিষ্টত থাকিব লাগে তাৰপিছত you shape the answer
Right, sir. তাৰপিছত চাওঁ মৃন্ময় climate change is burning issue for the world. India as a developing nation is unique geographical location but ঠিক আছে you are highlighting why India's geography makes India vulnerable, and that is a good point because question to geographical angle to us with respect to coastal areas and Himalaya. Okay, Himalaya vulnerability brought about by our economic, environmental, socio-political. Yes, in a question to how will India be affected by climate change? How will India be affected by climate change? Mane climate change or consequence to ki hobo India? You have written what are the vulnerabilities brought. Mane what are the vulnerability brought upon by the climate change? Economic vulnerability. Okay. India's internal security. Agrarian society heavily dependent on monsoon. Agrarian society heavily depend. মানে vulnerabilities kita ki koise thike ase, but মানে consequence kita ক'ব লাগে যে okay, there can be an agrarian crisis বা farm crisis বা food security crisis. ঠিকই আছে. Crop failure due to pest attacks. Very good point. Rising temperature, Himalayan states or northern India, it would impact the economy. Loss of property due to adverse weather events. Okay. Actually, focus is on environment only, mainly. Etu segregation nokorake direct Himalayan states ki hobo pare directly. Ekhinit ami gole better hoy. Socio-political climate refugee, very good point. Loss of life and property, loss of life and property agoteo kobat ase, so repetition. Loss of livelihood, repetition, internal security, Pakistan-China border region. Etu ki kotha? Climate change কাৰণে terrorism বাঢ়িব নেকি? এটো কি? হয় স্যাৰ হেণ্ডলিং টু ইম্পেক্ট কৰিব বুলি আৰু স্যাৰ ক্লাইমেট ৰিফিউজিটোৱে ইণ্টাৰনেল চিকিউৰিটিত এইটো ইম্পেক্ট কৰিবতো সেইটো কাৰণে দিম বুলি ভাবিছিলো নিলিখিলো এটো stretch মানে over extension হৈছে. That is a far মানে question is more direct. Here you are মানে taking a মানে too broader view, or you can say you are extending it too far. ইমান দৰকাৰ নাই. Complicates. You need not think in so so elaborate terms বা ইমান দীঘলীয়া লিংক লগাব দৰকাৰ নাই. ডাইৰেক্ট ইম্পেক্টছ বিলাক আমি কি জানো ইম্পেক্ট ক'ত হয় সেইটো এগেইন লাইফ সাইকেল এপ্ৰোচতে আহি যায় ন, ৰাইট ফ্ৰম ইউৰ মানে ইণ্ডিভিজুৱেল লেভেলত কি ইম্পেক্ট হ'ব পাৰে, ছ'চাইটেল লেভেলত কি ইম্পেক্ট হ'ব পাৰে, সেইটাতে আমি ক'ব পাৰোঁ ন। ইণ্ডিভিজুৱেল লেভেলত যে হেল্থ ক্ৰাইচিছ এইবিলাক হয়, ৰাইজিং টেম্পাৰেচাৰ এইবিলাক। কিন্তু হিমালয়ান ষ্টেটছ বুলি যেতিয়া কৈছে এইটো জিঅ'গ্ৰাফিকেল ইম্পেক্টৰ কথাই বেচিকেলি কৈছে, যে জিঅ'গ্ৰাফিকেলি যদি উই আৰ টকিং সে আমাৰ হিট আইলেণ্ড, হেভ ইউ হাৰ্ড এবাউট দিছ কনচেপ্ট কল হিট আইলেণ্ড in geography? Yes, sir. Urban heat island. মানে কি হয় যেতিয়া আমাৰ টাউনছ বিলাক টাউন ডেভেলপ হলে কি হয়, টাউন হৈ গলে কি হয়, more surface area for the heat to get trapped. আগতে এটো গাঁৱত এটো প্লেন এৰিয়া আছে, টাউনত কিন্তু এটো জায়গাত ইমান হোপা বিল্ডিং হৈ গল, তাৰমানে you are giving heat to stay longer because there is more surface area for heat to interact. So তাৰমানে কি হৈছে, there is a trap of heat. So urban dome eta heat dome eta create হৈ গৈছে. So generally দেখা পাওঁ যে টাউনৰ ওচৰৰ এৰিয়াতকে এইবিলাক এৰিয়া মানে urban areas become more heated. আৰু এইবিলাক ফেনোমেনা আমি হিমালয়ান ষ্টেটছত বহুত দেখা পাওঁ আজিকালি। শিমলা is also becoming hotter, if you have heard the news. তাৰপিছত আৰু কেনেকুৱা, আৰু পলিউশ্যন
polluted cities in Guwahati ahi goise দেখোন kind of second most polluted cities. So pollution is a result or consequence of climate change. Pollution to eta hoy no মানে যেতিয়া sufficient rainfall নহব dust particles বহুত বেছি float হৈ থাকিব, so that can be one of the consequence of climate change in Himalayan states. তাৰপিছত মানে আমি ক'ব পাৰো যে সিবিলাক আমাৰ এইবিলাক এৰিয়া সে cities like আমি এটা কিছুমান natural cooling হয় ন, যে wetlands এইবিলাক নাইকিয়া হৈছে, so natural cooling capacity টো কমি যায়। গুৱাহাটী আগতে 20 বছৰ আগতে যেটো weather আছিল বা যেনেকুৱা মানে হেৰি হৈছিল কমফৰ্টেবল আছিল গৰমত, এতিয়াতো বহুতে কয় শিলং টিলংতো যে আজিকালি ফেন ল'ব লাগে বা এনেকুৱা, so সেইবিলাক those are impacts of climate change হয় না। তাৰোপৰি forest fires এটা মাজতে সাউথত আমি হেৰিত শুনিছিলো ন, ক'ত আছিলে ফৰেষ্ট ফায়াৰ ৰিসেন্টলি নিউজত আছিল ন, এইখিনিতো এবাৰ আছিলে সাউথ ইণ্ডিয়াতে ক'ৰবাত হৈছিলে। তাৰপিছত এক্সট্ৰিম ৱেডাৰ ইভেন্টছটো আছে, এক্সট্ৰিম ৱেডাৰ ইভেন্টছৰ কথা ক'ব পাৰো, এক্সট্ৰিম ৰেইনফল হওক, এইবিলাক লেণ্ডশ্লাইডছ, আমিতো এক্সাম্পল দিব পাৰো তাতে এই যিটো 2013 ফ্লেছ ফ্লাডছ। তাৰপিছত কিছুমানটো আমাৰ এইবিলাকতো ডাইৰেক্ট ইম্পেক্ট, কিছুমান ইনডাইৰেক্ট ইম্পেক্ট, যেনেকে আমি এতিয়া টেৰৰিজিমৰ কথা বাদ দিয়ক, আরে you talk about tourism na, tourism will get affected। যিবিলাক হিল ষ্টেচন মানুহে কিয় যায় গৰমত ঠাণ্ডা পাবলৈ যায়, কাইলৈ যদি শ্বিলঙতো যদি গুৱাহাটী দিছে গৰম হৈ যায়, কোন যাব শ্বিলঙত হয় নাই। তাৰপিছত জেনাৰেলি আমি দেখা পাওঁ হিমালয়ান ষ্টেটছ মানে ট্ৰাইবেল ষ্টেট বা ট্ৰাইবেল পিপলছ আছে, চ' ট্ৰাইবেল লাইভলিহুডছ উইল গেট ইম্পেক্টেড, এনেকুৱা টাইপ বস্তুবিলাক আছে হয় নাই। ক্লাইমেট ৰিফিউজিৰ কথাটো ভালে কৈছে, বাংলাদেশতো বহুত ক্লাইমেট ৰিফিউজি আহিব পৰা চান্স মানে there is a possibility। Bangladesh is just 1 meter above sea level, so if the temperature keeps on rising, if the sea level rise keeps on happening, then that will result in massive flow of population from Bangladesh, that will be climate refugees, so এইবিলাক আছে। তো তাৰপৰা আমাৰ যদি কোষ্টেল ফালে চাওঁ, কোষ্টেলত কোনবিলাক কোষ্টেল এৰিয়াত আমি এনেকে বস্তুটো যদি চাওঁ, কোষ্টেলত কি হ'ব পাৰে, কোষ্টেলতো এটাতো আমি আৰবান ফ্লাডছ দেখা পাওঁ, চেন্নাই মুম্বাই ফ্লাডছ, চেন্নাই ফ্লাডছ এইবিলাক আমাৰ বেছি। দেন অইল স্পিল হয় বা মেৰিন লাইফ ডিষ্ট্ৰাকশ্যন, coral reef sir, coral reefs, correct, coral reefs, acid rain হয় নাই, এইবিলাক যে অইল স্পিল হয় ওপৰত গ'ল, এচিড ৰেইনটো আমি হেৰিয়তো দেখা পাওঁ, এইবিলাক ocean acidification হয় sir। ocean acidificationৰ consequence বা সেইটো এটা consequence of climate change which impacts coastal states, because ocean acidify হৈ পেলাই ওপৰত গৈ evaporate হৈ পেলাই এইবিলাক এচিড ৰেইন হিচাপে পৰে ন। ocean acidification, acidify হোৱা মানে কি, oceanটোতো এলকালাইন হয় ন জেনেৰেল হেৰিটো টেন্ডেন্সি, pH টো less than 7 হয়, কিন্তু এতিয়াতো 7তকে বেছি হৈ গৈছে ন। তাৰপৰা there is the threat of submergence of coastal cities, নিউয়ৰ্ক চিউয়ৰ্ক, it is মানে IPCC ৰিপৰ্ট বিলাক যদি চাই দেন এইটো। তাৰপিছত এটা কথা মই ক'বলৈ পাহৰি থাকিলো, হিমালয়ানত পোলাৰ মেল্টিং অফ হিমালয়ান পোলাৰ আইচ কেপছ, এইবিলাক হিমালয় বুলি নহয়, হিন্দু কুছ আইচ মেল্ট, এইবিলাক কিছুমান মানে ফেক্টৰ্ছ হয়। ত' এনালাইচিছটো এইটো লেভেলত হ'ব লাগে যে কোষ্টেলত এইকেইটা কথা লিখিম, হিমালয়াত এইকেইটা কথা লিখিম, তাৰপিছত I will conclude with what? I will conclude with say BS6. The government is মানে short term government মানে emission control কৰাৰ কাৰণে, vehicular pollution control কৰাৰ কাৰণে they are bringing in BS6. Then যোৱা বছৰ এইবিলাকতো লিখিবই, lifestyle for environment, প্ৰধানমন্ত্ৰী কেলে কৈ আছিল, পঞ্চামৃতৰ কথা কৈছে, কেলে কৈ আছিল, those are meant to be solutions for the environmental crisis na, biodiversity, saving the biodiversity, new environment policy, tapa REDD plus শুনিছিল না red forest afforestation or karne red campar কথা কৈছিল আমি, compensatory afforestation, এইবিলাক বহুত আইডিয়া আছে ন, তাৰ দুটা তিনটা লিখি দিব, তাতকে বেছিও এক্সাল মান দিব দৰকাৰ নাই। কিন্তু এইবিলাকৰ সৈতে যেতিয়া আপুনি এনসাৰটো থাকিব, যদি আপোনাৰ এনসাৰটোত যেতিয়া এইবিলাক কিৱৰ্ড থাকিব, এইবিলাক আন্ডাৰলাইন হৈ থাকিব, এইবিলাক আন্ডাৰলাইন হৈ থাকিব, এইবিলাক থাকিব, পোলাৰ
মেল্টিং আন্ডাৰলাইন হৈ থাকিব, আৰবান হিট আইলেণ্ড আন্ডাৰলাইন হৈ থাকিব, BS6 আন্ডাৰলাইন হৈ থাকিব। আপুনি নিজে কওকচোন এনসাৰটোত কিমান মাৰ্কস পাব? নেচাৰেলি বেছি মাৰ্কস পাব, হয় নাই? So it's all about thinking properly in the right way and presenting it in a way that appears appealing to the reader. ঠিক আছে, কমপ্লিটনেছ এটা আহিব লাগে, বস্তুটো ডাইৰেক্ট দিব নালাগে, আৰু সেই স্মাৰ্টনেছটো লাগে যে ওকে মোৰ তাত বহুত বস্তু লিখিব পৰা বস্তু আছে, চ' মই ইয়াত পইণ্টত লিখিম, ইয়াত মোৰ কম আছে বস্তু লিখিবলৈ, মই ইয়াত পেৰাগ্ৰাফত লিখিম। এই স্মাৰ্টনেছটো কিন্তু কোনেও শিকাব নোৱাৰে আপোনালোকক। আপোনালোকে যোনে লিখিছে তেওঁলোকে এইবিলাক এপ্ৰিচিয়েট কৰিব, আৰু এইটো কাৰণেতো ইউ হেভ টু ৰাইট। তাৰপিছত আৰু মানে কি লিখিলে, climate change can be referred to a significant long-term shifts in temperature and weather patterns, correct? Indian climate change can be attributed to various factors of which what are the factors? এইটো তো কোৱেশ্চনটো ডিমাণ্ডে নাছিলে ন, যে ক্লাইমেট চেঞ্জ কেলে হয়। এটা লাইন লিখিব পাৰে, বাট ইমানখিনি ডিটেইলছ দিয়া দৰকাৰ নাই। India's climate change can be attributed to various factors, some of which are mentioned below. Stubble burning, deforestation, melting of glaciers. Melting of glaciers is a consequence of climate change, not a reason, a cause of climate change. Glacier melt hoise climate change or karone. Eto apni duita bostu ekkeloge deforestation logot melting of glacier keneke ahe? Eto consequence ki hoy? The effect is different in different locations. Again, unnecessary sentence. Non-uniformity of the effect of this climate change can be seen in Himalayan and coastal states. There are possible effects on Himalayan states, melting of glacier leading to severe impact on Himalayan ecology. It affects the overall economy of the economy. At a point this way. So again, if you possible effects on coastal states, rising sea water level. Just hold on, just hold on. Possible effects on coastal states, rising sea water level, varied pattern of cyclones. Good point. Cyclone prevalence at what I say, saltwater intrusion into coastal may impact agriculture. Very good point. Saltwater intrusion. So, Aruhan, আপনার কথা এনসারটোত কিছুমান ভাল কথা আছে, কিন্তু যেহেতু কোহেৰেন্স এনসারটোত হোৱা নাই, বা হয়তো পিছৰ পইণ্ট এটা দেখি পেলাই they might be tempted to give you 1 or 2 points marks, but generally speaking আপোনাৰ এনসারটোত বিচাৰিব লগা হৈছে ভাল পইণ্ট। Now I know you, I'll put in that effort. The examiner প্ৰথমখিনি চাই they might overlook the good points that you have referred to later. So again, this is one of the typical problem, but আপোনালোকে ডাইভাৰ্স ৱেত লিখি থাকিব, তেতিয়া এইবিলাক এক্সপ'জ হ'ব, যাতে পৰীক্ষাত আচল পৰীক্ষাত কোনেও এনেকে নকৰে। আৰু এখন বুজি পাইছে ন কথাটো, লিমিটেশনটো? You have invested enough of your ink and time, but it doesn't result into a very good quality answer, but you will definitely improve. You have the ingredients, masala to khana to banabo lage. Tarpisot amna ki likhise 21st century climate change remains a major challenge, not only India but the whole world, as it has various geographical and economic impact as given below. Environmental issues, increasing temperature, reduction of extinction, species, increasing air pollution. Reduction or relocation? Relocation. Oh, okay. Relocation and extinction.
Extinction দিলে হ'লতেন, সেইটোৱেটো এক্সট্ৰিম এটা ন। Extinction of species is a good point. Increasing air pollution, okay. Decrease in forest cover, intense weather events, okay. Geographical depletion of ice cover, glacier melting, ocean acidification, intense hurricanes, floods, damage of coastlines, okay. Flood, food insecurity, economic impact. It was structured like he said, not bad. Environmental আৰু geographical টো একেলগে ৰাখিব পাৰিলে হয়, ইমান বেছি ডিফাৰেন্স নহয় কি। হিট আইল্যান্ডৰ কথাটো লিখিছে, এইটো ঠিকে আছে। ফুড এগ্ৰিকালচাৰেল ক্ৰাইচিছ, ইকনমিক ইস্যুজ, ডিপ্লিশ্যন অফ ৰিচোৰ্চেছ, ডিজাষ্টাৰ ইনডিউচ ডিছপ্লেচমেণ্ট, হিউমেন বা ক্লাইমেট ৰিফিউজি কথাটো কৈছে, ঠিকে আছে। এইবিলাক ঠিক আছে। উইথ ৰেফাৰেন্স টু দ্য এবভ, Himalayan states such as Himachal Pradesh, etc. Concerning factor to be the extreme weather events such as glacial lake outburst, flood. Similarly, the significant problem with coastal states is seems to be the risk of sea level rising. To address this problem, India Panchamrit strategy. Panchamrit গোটেইকেইটা এনভাইৰনমেন্টৰ আছিল জানো? নেজেটো পঞ্চামৃতত এনভাইৰনমেন্ট আছিলে আৰু বেলেগো আছিল নহয়। ক্লাইমেট চেঞ্জৰ মানে মিটিগেশ্যনৰ কাৰণে অল্টাৰনেট এনাৰ্জি চৰ্চেছ, ক্লিন এনাৰ্জি সেইবিলাকৰ কাৰণে মনত চাই সেইটো মুহূৰ্তত সেইটোৱে আহিলে অনেষ্টলি ক'বলৈ গ'লে, সেইটো কাৰণে সেইটোকে দিলো। Way forward, building climate resilience, enhancing afforestation. Way forward লিখি দিব আৰু এনে জাস্ট মানে এনসাৰটোতে অবভিয়াস হৈ যায় আৰু way forward বুলি। From climate change in India. অকণমান ষ্ট্ৰাকচাৰিংটো ইস্যুটো কি পাইছে জানেনে? মানে কোৱেশ্চনটো আমাৰ স্পেচিফিক হয় যে ইম্পেক্ট অফ ক্লাইমেট চেঞ্জ ইন কোষ্টেল এণ্ড হিমালয়ান ষ্টেটছ। আপুনি জেনেৰেল ইম্পেক্ট বিলাকৰ কথা কৈছে, তাৰ ভিতৰত আপুনি বিচাৰি কৈছে যে এইকেইটা আমাৰ হিমালয়ান ষ্টেটছতো আৰু এইটো আছে। একচুৱেলি কোৱেশ্চনটোত সেইটো সোধা নাছিলেতো। ইয়াতে বেটাৰ ষ্ট্ৰাকচাৰিং উড হেভ বিন হোৱাট ইজ ক্লাইমেট চেঞ্জ প্ৰথম পাৰ্টটোত, আৰু তাৰপিছত হাউ ইজ হিমালয়ান ষ্টেটছ ইম্পেক্টেড, হাউ ইজ coastal states impacted, তাৰপিছত what are the possible solutions that we can think of. It was a simple way of answering this question. I think it would be better hold than impact to. ঠিক আছে, বেছি কমপ্লিকেট কৰিব দৰকাৰ নাই। মানে যেতিয়া ইম্পেক্টৰ কথা কৈছো অবভিয়াছলি এনভাইৰনমেন্টেল সেইবিলাকে আহিব। আমি এনেকুৱা সেগ্ৰিগেশ্যন নকৰিলেও হয়, মানে জেনেৰিক ৱেটখন লিখিব পাৰি। স্যাৰ প্ৰথমতে ভাবি থাকোতে মানে মোৰ মনত অহা নাই যে এইকেইটা কোনটো এইকেইটাত ভৰাম, কোনটো এইকেইটাত ভৰাম। পটককে মই এনভাইৰনমেন্ট বুলি লিখি মানে এনেকে ষ্টাৰ্ট কৰিয়ে দিলো স্যাৰ। টাইম লিমিটো আছিলে আৰু মই যেনেকে ভাবিলো তেনেকে লিখিয়ে দিলো পটককে। So এনেকুৱা বিলাক এইটো UPSC দেখা কোৱেশ্চন হয়। So এইবিলাক হয় প্ৰবলেম, দেখিছে না? একটা কোৱেশ্চন ইমান ডাইভাৰ্সিটি, সবে ভাবিব আনসার ভালে লিখিছো। নন্দিতাই কি লিখিছে? How will India be affected? India ranks মই এনসাৰটো একদম কিবা স্কুলৰ ল'ৰা ছোৱালী লিখা নিচিনাহে লিখিলো, ইমান বেয়া হৈছে। মই কৈ আছো ৰ'ব। Started. India ranks 5th globally in terms of climate change vulnerability. ঠিকে লিখিছে তো, এইটো কি বেয়া? ভাল কথা লিখিছে। 5th যদি হয় ৰেংকটো চিওৰ নাই, এইটো ক'ত পাইছে? Already started to affect India in various ways. না এনসাৰটো ভাল হৈছে। এইটো নন্দিতা নহয় জানো? কিয় ভাল হৈছে? স্যাৰ মোৰে হয় স্যাৰ। এনসাৰটো ভাল হৈছে কাৰণ ইয়াতে আপুনি একদম
কোৱেশ্চনটো ষ্টিক কৰিছে ইয়াত কোৱেশ্চনত সুধিছে হাউ উইল ইণ্ডিয়া বি এফেক্টেড তো আপুনি যে এইটো লাইন লিখিছে এইটোৱে দেখায় যে ইউ আৰ এটেন্টিভ টু দ্য কোৱেশ্চন যে ইণ্ডিয়া climate change has already started to affect India in various ways. সেইটোৱে সঁচাকে এই সেন্টেন্সটো মোৰ ভাল লাগিছে কাৰণ কোৱেশ্চনটো সুধিছে হাউ উইল ইট ইম্পেক্ট আপুনি এইটো কথাও এপ্ৰিচিয়েট কৰিছে আমি অলৰেডি ইম্পেক্টেড হৈছো আৰু মানে ফাৰ্দাৰ মানে উই উইল বি ইম্পেক্টেড এগেইন এইটোৰ ভেলিউ আছে কিন্তু এইটো কোনেও লিখা নাই কিন্তু এইটো ষ্টেটমেন্ট এইটো মানে ইট shows your attentiveness to the directive of the question. Its effects can be seen extreme heat and heat waves. Okay, but it segregate কৰিছে চবত rainfall ডাইৰেক্ট হিমালয় কি কোষ্টেল কি তাৰপিছত তেনেকে দিলে হলতেন তাৰপিছত অলপমান সলিউশন দিব লাগিছে বাট ঠিকে আছে বেয়া হোৱা নাই এনসাৰটো কিন্তু এগেইন সেই ষ্ট্ৰাকচাৰটো হেতুত ৰাখিব প্ৰথমতে যিখিনি কথা কৈছে ঠিকে কৈছে হেনেকে ৰাখিব পাৰে ইউ ক্যান ডিফাইন ক্লাইমেট চেঞ্জ অৰ ইউ ক্যান এপ্ৰিচিয়েট মানে ক্লাইমেট চেঞ্জৰ ওপৰত মানুহক এটেনশনটো আনিব লাগিব সো ইন্ট্ৰোডাকশন বস্তুটো এছেতে হওক বা কোৱেশ্চনতে হওক পাৰপাসটো কি হয় মানে মুভি এখনৰ ট্ৰেইলাৰৰ নিচিনা যে আমি এটেনশনটো ড্ৰ কৰিব লাগে আমি মানুহটো বোৰ কৰিব নালাগে বস্তুটো প্ৰথম লাইনটো পঢ়োতে হি মাষ্ট বি ইন্টাৰেষ্টেড টু মানে হেৰি ৰিড ফাৰ্দাৰ সেইটো কেতিয়া হ'ব পাৰে আমি যদি বস্তুটো ডিফাইন কৰো বা বস্তুটো কি হ'ব পাৰে সেইটো এক্সপেক্ট কৰো বা মানুহটোক যদি শক এটা দিও শক দিলেও ওয়ার্ক কৰে যে কিবা এটা বস্তু হৈছে ক্লাইমেট চেঞ্জত ইণ্ডিয়া 5th ওয়ার্ল্ডৰ ভিতৰত এফেক্টেড বা ক্লাইমেট চেঞ্জত ইণ্ডিয়াত ইমান মানুহ লাষ্ট ইমানত মৰিছে বিকজ অফ ক্লাইমেট চেঞ্জ সেইটোটো মানুহটোক কি হয় পঢ়ি চাওঁচোন মই Are you getting it? So that is shock therapy is a good way to introduce. এসেটো কাম দিয়ে এটো কোৱেশ্চনটো কাম দিয়ে যদি provided your facts are correct নহলে ব্লাফ নকৰিব কিন্তু দে facts লৈ পেলাই because do not underestimate কি তেওঁ নেচাব তেওঁ যদি চাই দিলে আৰু ফ্যাক্টটো ভুল হয় তেতিয়াহলে it can backfire. And it's a good way to start. Attention to কিবাকে আনিব লাগে প্ৰথম ইন্ট্ৰোডাকশনটোতে স্যার হেৰি 15 মাৰ্কছৰ কুৱেশ্যনত এতিয়াতো স্যাৰ পইণ্টছ বোৰ লিখিলো তাত কিন্তু স্যাৰ অকমান মানে লিখিব লাগিব ন দুই তিনটা লাইন এনেকে পইণ্টছ কে লিখিলে নহব ন নহয় স্যাৰ তেতিয়াও এটা কিবা এটা অকমান লিখিব পাৰে এতিয়া ইয়াত হিমালয়ান মেল্টিং অফ গ্লেচিয়াৰ কি দিছে ক্লাউড বাৰ্ষ্টিং ফ্লাছ ফ্লাডছ এইবিলাকতো সব একে মানে ইমান ডিফাৰেন্স নাই ফ্লাছ ফ্লাডছ ক্লাউড বাৰ্ষ্ট tourism and livelihood very good biodiversity loss ঠিকই আছে sea level rising coastal erosion threatening to coastal ecosystem biodiversity loss অকনমান আৰু এক্সপান্ড কৰিব পাৰে আইডিয়াজ বিলাক আৰু সেই কনক্লুজনত কিছুমান পইণ্ট আহিব ন পলিউশন সলিউশনৰ কথাও আহিব মই হেতুৱে মনত ৰাখিব লগা কথাটো সেইখিনিতে ন মই আজি যেতিয়া কলো আপুনি ক্লাইমেট চেঞ্জে ইণ্ডিয়াত কেনেকে ইম্পেক্ট কৰিছে আজি আমি এতিয়াহে এইকেইটা পইণ্ট আহিলে আমি যদি অকমান উই ৱৰ্ক ফাৰ্দাৰ তেতিয়াহলে আৰু 10টা পইণ্ট মনত থাকিব ন আমাৰ আৰু প্ৰিপাৰেচনটো হেতু হয় মানে Assote ki likhe climate change can be referred to as long-term shift in temperature and typical weather patterns of a place. India is particularly vulnerable. Long-term shifts in temperature, correct. India is particularly vulnerable due to its vastness and geographical diversity. These impacts can be seen in Himalaya as well as coastal. In the Himalayan region, melting glaciers, water supply of major rivers, irrigation, hydropower generated, melting glaciers in a region threaten the water supply of major rivers, impacting irrigation and hydropower generation as well as safety of lives. Lives of people are affected. Flood hobo pare etu karone glacial melt karone. Formation of glacial lakes due to rising temperature. These lakes will cause other lakes. Formation of glacial lakes. Melt হৈ পেলাই তো আৰু লেক ফৰ্ম হ'ব ওকে মেল্টিং অফ গ্লেচিয়াৰৰ লগৰে পইণ্ট সেইটো এটা ইউনিক পইণ্ট নহয় আৰু হিমালয়ান ৰিজন বুলি ক'লে এই টেম্পাৰেচাৰ ৰাইজ অফ চিটিজ পলিউশ্যন এইবিলাক বস্তু আহিব ন হিট আইলেণ্ড
erratic weather, adverse weather events, এইবিলাক আহিব। Displacing communities due to rising sea level, coastal erosion due to, we are facing triple planetary crisis. Okay, and now, which includes the interrelated challenges of climate change, biodiversity loss, and environmental degradation. To address such crisis, we need to very good. Conclusion is good. Triple planetary crisis etu majote heri refer korisil no, UN Secretary General Antonio Guterres কৈছিলে ট্ৰিপল প্লেনেটাৰী ক্ৰাইচিছ। শুনিছে নাই টাৰ্মটো? এইটো কিৱৰ্ড হয়, এইবিলাক আন্ডাৰলাইন কৰিব আকৌ। স্যাৰ লৰালৰিতে থাকি গ'ল। ঠিকে আছে, আৰু অকণমান কন্টেন্ট আহিলে এনসাৰটো ধুনীয়া হয়। অকণমান কাম আছে, বাট ষ্ট্ৰাকচাৰ ইজ গুড। Pollution, climate crisis, and biodiversity loss are considered as a triple planetary crisis. Eto United Nations framework to adopt policy. The main three, UNFCCC is a framework convention. It talks about the three interlinked issues. It interlinked hoy. মানে এইকেইটা কি হয়? এটা হৈছে pollution, এটা হৈছে climate crisis, আৰু এটা হৈছে biodiversity loss. ইটো সিটোৰ লগত related. Biodiversity loss মানে to loss of flora and fauna at a massive scale. We are living in the age of sixth mass extinction. So climate crisis is one of it, and if you are concluding with this is a very good point actually. The UNFCCC triple planetary crisis keyword to use korise, that is very good. We need combined efforts of community as well as respective government. SDG 13 deals with such crisis management, climate action, whatever can be incorporated in our policies. Good. So এনেকুৱা আপোনালোকে বহুত টপাৰৰ কথা শুনিব, যোনে কয় যে মই এইটো আইডিয়াজ এওঁৰ পৰা ললো, এইটোৰ পৰা তেওঁৰ পৰা। So যোনে লিখি আছে এইবিলাক আইডিয়াজ ইউজ কৰিব পৰীক্ষাত, ঠিক আছে? ক্লাইমেটৰ কথা আহিলে ট্ৰিপল প্লেনেটাৰী ক্ৰাইচিছ, SDG 13, এই দুটা ভেলু এডিশ্যন পইণ্ট হয় ন। এইবিলাক আপোনালোকৰ ক্লাইমেট ৰিলেটেড কুৱেশ্যনত থাকিব লাগিব এনচাৰত। SDG 13 থাকিব লাগিব, ট্ৰিপল প্লেনেটাৰী ক্ৰাইচিছ থাকিব লাগিব UNFCCC। কেনেকে ফিট কৰে মই নাজানো, you have to fit in, that is your skill. So stick to the main demand of the question and address these things. So how is it, any questions, kiba issues are you are facing? Ashok or Salu. Periodic modification in the state of the climate, which we often term as climate change, from time to time has shown adverse effects on both effects of climate change in Himalayan states, change in vegetation, the change in rainfall pattern. What will be the effect of climate change? Vegetation change, shift from forest to alpine, crepe and alpine. Ashok? Treeless alpine. Neki? Ashok is there. Treeless alpine. Okay. ইমানটো লেভেল হয় কি না নাজানো, এটাতো এটা লং টাৰ্ম হ'ব পাৰে। ইমিডিয়েটটো আমি যিবিলাক দেখা পাওঁ ন, এক্সট্ৰিম ফ্লাছ ফ্লাডছ এইবিলাক দেখা পাওঁ। Draining and loss of natural resources which result in climate change has turned out to be a curse in the form of disease cycle impacting climate activities. Again, অকণমান ভাৰ্বছ হৈছে।
prone to disaster, high risk of melting of glacier is etu agot thakibo lage term etu effects on climate processes, loss of biodiversity, rise in sea level, economic impacts. Although certain government policies have been aimed to mitigate the effects of climate change, we still need to emphasize on the effects and world for to being government on the public to contribute a very minimum. Anyone need a conclusion? Conclusion should be crisp. Conclusion should not be like you are preaching. আপুনি মানে preaching কৰা নিচিনা হ'ব নালাগে. Conclusion সদায় objective হ'ব লাগে with examples, with real action plans. Remember, you are going to be a bureaucrat. You are not going to be some university lecturer or for that matter any মানে you are a man of action. A man of action হাতত সদায় কিছুমান মানে okay এটো হলে we will do A B C. আমি যে কোন graded response plan এবিলাক কি হয় যে when the situation becomes A we will do B, when the situation becomes C we will do D, when the situation becomes E we will do F. এনেকুৱা টাইপ আমাৰ কাম হ'ব লাগে এজ এ bureaucrat. গম পাইছেনে অশোক? মানে এইবিলাক আমাৰ প্ৰব্লেম হয় আমাৰ স্কুল মানে আমাৰ স্কুল এডুকেশ্যনৰ প্ৰব্লেম দেখোন এইবিলাক স্কুলতে শিকিব লাগে আমি কিন্তু মানে আনফৰচুনেটলি আমাৰ মানে আনলাৰ্ন প্ৰচেছত আছো এইবিলাক বস্তু আঁতৰাব লাগিব এনসাৰত লিখাৰ পৰা এনেকে লিখাৰ পৰা অবজেক্টিভ এনসাৰ লিখিব পাৰিব লাগিব মানে ভ্যালু বেসড এনসাৰ মানে বস্তুবিলাক মানে কন্টেন্ট থাকিব লাগিব মানে বহুত লিখিলে কিন্তু একো এনেকুৱা একো পোৱা নাই জাস্ট মানে মানে এটা solidity truth লাগিব ন এনসার সেইটো কাৰণে you need good points, good crisp plans, result oriented হ'ব লাগিব মানে action oriented, result oriented, agenda driven এনেকুৱা হ'ব লাগিব আপোনাৰ কামবিলাক ওকে এটো হৈ আছে এটো কৰিম এটো হৈ আছে এটো কৰিম এটো এনেকে হ'ব that is more objective rather than saying কি নাই আমি সকলোৱে পঢ়িব লাগে ভালকে পঢ়িলে ডাঙৰ মানুহ হয় এই টাইপৰ কথা একদম এভয়েড কৰিব জেনেৰিক টাইপ কথা avoid the generic part. আগতে কাম কৰিছিল নে নাই নাজানো আজিকালিতো কাম নকৰে এইটো any questions আৰু কাবাৰ থাকিল নেকি Sir, question নাই কিন্তু মোৰ নিজৰ এটা মই স্যাৰ অবজাৰভেশন এটা পালো যে কোৱেশ্চনটো পঢ়ি লগে লগে কৰিবলৈ মানে নাভাবা নিচিন্তাকে লগে লগে কৰিবলৈ ষ্টাৰ্ট কৰি দিলো কাৰণে মোৰ গোটেই কোৱেশ্চনৰ ষ্ট্ৰাকচাৰিংটো খেলিমেলি হৈ গুচি গ'ল প্ৰেছাৰে নল'ব বস্তুবিলাক লৈ নিজকে মানে একদম বিউৰক্ৰেট হলো বুলিয়ে ভাবক আৰু যে you are the one responsible to handle this, how will you handle it বেলেগ কোনে লিখি আছে কি কথা কেনেকুৱা পাব এইবিলাক বস্তু নল'বই আৰু ভাল এইবিলাক এতিয়া এইবিলাক ভুল কৰাটো দৰকাৰী এতিয়া মানে you have to expose yourself অশোকৰ যেটো প্ৰবলেম আছে আই থিংক মানে এনসাৰত যেটো প্ৰবলেম আছে এটো সকলোৱে শিকিলে ন এটো এটা প্ৰবলেম হয় কেতিয়াবা আমি এনসাৰ এনেকে কনক্লুড কৰো এটো এটা প্ৰবলেমেটিক ওয়ে হয় here you will not be getting marks conclusion is not is very generic conclusion হলে নহব specific হ'ব লাগিব bureaucrat আমি bureaucrat হ'ব গৈ আছো ন rational legal bureaucrat max weber কৈছিলে you should be rational, you should be legal, you should be objective, you should be analytical writing skill থাকিলে নহব অকল
मैं क्वेश्चन पेपर চাওঁ আপোনালোকৰ তাত আছে নে क्वेश्चन পেপাৰখিনি সকলোৰে তাতে আপোনাক লাগে যদি মই গ্ৰুপত দি দিব পাৰিম ওকে মানে 20 আৰু 22 লাষ্ট দুটা মেইনছৰ মোৰ তাত क्वेश्चन পেপাৰ মৃন্ময়ে দিছিলে মোক ওকে ইয়াতে মই মানে ডাইৰেক্টলি মই क्वेश्चन নম্বৰ 20 যাম 20 কেলে যাম এই क्वेश्चनটো কৰিছিল নে মই দেখি পেলাই মানে ভাবিলো যে নাই এটো আলোচনা কৰো আলোচনা মানে কি জাস্ট মানে লেট আস discuss it in a very broad manner discuss the process through which the earth atmosphere system maintains heat balance এই क्वेश्चनটো কোনে কোনে কৰিছিল লাষ্ট টাইম কৰিছিলো ছাৰ কৰিছিলো স্যাৰ আৰু এই क्वेश्चनটো আমি যে জিওগ্ৰাফি কৰিছিলো জিওগ্ৰাফি যে ক্লাসটো কৰিছিলো তাৰ পিছত এতিয়া আনসাৰটো বেছি ভালকে লিখিব পাৰিবনে নাই আগতে পাৰিছিলে স্যাৰ এটো মই মানে ক্লাইমেটোলজি পঢ়িছো যে আগতে মই মানে লিখিছো আৰু হেতু এংগলতে লিখিছিলো যে এটমস্ফেৰিক মানে যেটো ইনসোলেশন আৰু টেৰেষ্ট্ৰিয়েল ৰেডিয়েশনৰ যেটো ব্যালেন্স হয় তেনেকে লিখিছিলো স্যাৰ okay earth atmosphere system maintains heat balance mainly দুটা process আমি পঢ়িছিলো না কোনে ক'ব পাৰিব দুটা process কি কি স্যার ইনসোলেশন আৰু টেৰেষ্ট্ৰিয়েল ৰেডিয়েশন আরে এটা তো প্ল্যানেটারি উইন্ডস আৰু এটা কারেন্ট ওশেন কারেন্টস এটো মনে নাই 80% থ্ৰু প্ল্যানেটারি উইন্ডস হিট ব্যালেন্সটো মেইনটেইন হয় আৰু ওশেন কারেন্ট দি পেলাই বাকি 20% মেইনটেইন হয় গ্লোবাল হিট ব্যালেন্সৰ কথা যে পঢ়িছিলো আমি এটোৱে কোৱেশ্চন আছিল ন এটো ডাইৰেক্টলি আর্থ এটমস্ফিয়ার সিস্টেমে কেনেকে হিট ব্যালেন্স মেইনটেইন কৰে গ্লোবাল হিট ব্যালেন্স যেটো আমি 15 ডিগ্ৰী বুলি কওঁ ন এতিয়া এটো কেনেকে মেইনটেইন হয় মানে আমিতো কৈছিলো যে প্ৰবলেমটো কি তাত আমি এটো গ্ৰাফ এটো আঁকিবই লাগিব মনত আছে না এনেকে যে আমি আঁকিছিলো যে এটো এটা ইকুৱেটৰ এটো যে এখিনিত সদায় ইনসোলেশন ইজ লেস দেন আউট ৰেডিয়েশন আৰু ইয়াতে insolation is more than out radiation. So yate there is a surplus, a deficit of heat. Yate there is a surplus of heat. So eto exchange to kenake hoy through planetary winds and ocean currents. Eto explore koribo lagisil answer to. Eto korise no namrata. হয় স্যার কৰিছো মানে লিখিছিলো আৰু ইমান বহুত বেছিকে লিখা নাই কিন্তু এইগিটা ওশেন কারেন্টস আৰু প্ল্যানেটারি উইন্ডসৰ কথা মেনশন কৰিছো তাতে হেতু কথাই কৈছে এই কেইটামান এক্সাম্পলস দিব লাগে ট্ৰেড উইন্ডস ওয়েস্টার্লিজ কেনেকে কৰে ফেৰেল সেল এইগিটা কি আছিল ফেৰেল সেল আৰু হেডলি সেল এইবিলাকৰ কথা ক'ব লাগে তাৰপৰা ওশেন কারেন্টস কোল কারেন্ট ওয়ার্ম কারেন্টৰ কথা ক'ব লাগে তেতিয়াহে এটো পাৰিব না ওয়াটার সার্কুলেশন হেবিলাক স্পেসিফিক ওশেন এইবিলাক কোৱেশ্চন আপুনি জিওগ্ৰাফিৰ সেইবিলাক কি কনসেপ্ট বিলাক নাজানাকে তো কেতিয়াও কৰিবই নোৱাৰিব এইবিলাক মানে এইবিলাক কোৱেশ্চন হেনেকে মানে টেকনিক্যাল আহি গৈছে ৰিজন নাই জিওগ্ৰাফি আমি পঢ়া ভালে হৈছে এইখিনি যে প্ৰিলিমছ আগত পঢ়িছো সাইক্লোন এইবিলাকৰ ওপৰত আহি যাব পাৰে
আৰু এইবিলাক বস্তু যদি ডাইৰেক্ট নাজানে তেতিয়া দিগদাৰ হয় আচ্ছা কোৱেশ্চনছ বিলাক এনেই অকমান ওপৰে ওপৰে কোৱেশ্চনছ দুই এটা চাওঁ How do principles of Buddhism inspire ecological mindfulness to address the loss of biodiversity? Keywords, principle of Buddhism. আৰু principle of Buddhism to ক'ত apply কৰা কথা কৈছে biodiversity lossৰ ক্ষেত্ৰত simple কথা সেইটো যে মানে যে আমাৰ মানে ইয়াতে কি কথা আহিব পাৰে এটা কি কথা আহিব পাৰে আমিতো ডাইৰেক্ট এইটোতো আহিবই লাগিব এনসাৰত লাইফ তাৰ পিছত সাস্টেইনেবল ডেভেলপমেন্টৰ কথাটো আহিবই লাগিব এনসাৰটো হয়নে তাৰ পিছত আৰু কি কথা আহিব কোৱেশ্চন এটা দেখোতে তাতে কি আহিব পাৰে ইয়াতে সৰুকে লিখি লব এনসাৰত দেখোতে আৰু বুদ্ধাৰ কথা যেতিয়া ক'লে তে মিডল পাথৰ কথাটো আহিবই So, a middle path, how the idea of middle path is linked to the idea of sustainable development. এই বস্তুটোৰ কথাই কোৱা নাই জানো So, in a way, ইয়াতে আমি Buddhist principles কিটা কি হয় বা কোনবিলাক Buddhist principle এতিয়াৰ কাৰণে relevant হয় আৰু এতিয়াৰ কাৰণে বিশেষকে আমাৰ যিটো climate crisis বা environmental crisis যিটো face কৰি আছো সেইটো কেনেকে আমি tackle কৰিবলৈ সেইটো কেনেকে আমাৰ help হয় It's a very beautiful question. If you are able to address it, you should get good marks. কৰিব পাৰিছিল নে এটো কেনে কৰিছিল এটো নাই স্যাৰ মই মিডল Right, পাথৰ কথা right. দিছিলো কিন্তু Sustainable development বাকি আৰু কি লগাইছিলো মই পাহৰিলো স্যাৰ সেম মিডল পাথৰ কথা দিছিলো কিন্তু বাকি কি দিছিলো ইমান মনত নাই এতিয়া দিলে কি কৰিব স্যাৰ মই এইটোত আৰু এটা পইণ্ট দেখিছো এইটো আপোনাৰ নন ভাইলেন্সৰ কথাটো নন ফাইনেন্সৰ কথাটো আহিব কাৰেক্ট and non-violence is at the heart of the fact that কি আমি যেটো কৰি আছো ন you can say মানে veganism বা যেটো মানে veganism concept to হেতু প্রায় আহিছে ন non-violence mindfulness towards the animals or other life forms মানে কথাটো কি জানে ecological any answer on ecology আপোনালোকৰ basic approach to এটো হ'ব লাগে যে human being are one of the stakeholders in this whole scheme of things you are not the only stakeholder সেই বস্তুটো রিফ্লেক্ট হ'ব লাগে আপোনাৰ answer যে you are one of the stakeholder not the only stakeholder are you getting it So, hetu ketia ahibo pare jetia amar human centric world view to the ego centric world view to the everything jetu amar mane human at the center rakhi pela ami jetia bostu bilak sam the mane amar needs bilak fulfill koribole ami amar heri korim so etut apalage enukwa bilak idea jo anibo pare je ami je azikali je bilak dhorok ebilakor kotha ko je era tiger preservation or kotha ko tiger to আমি কিয় টাইগার প্রিজার্ভেশন থাকবো বিকজ ইন এ ওয়ে দ্যাট ফুলফিলস আওয়ার ইগো নিডস যে আমি এটা গ্র্যান্ড এটা দেখিবলৈ ধুনীয়া হেনেকুৱা এটা বস্তুহে আমি প্ৰিজাৰ্ভ কৰা কথা কওঁ এনেকুৱাতো বহুত স্পিচিজ এক্সটিংক্ট হৈ আছে আমি কিয় কেইটামান সিলেক্টেড যিবিলাক আমাৰ হিউম্যান আইজত যিবিলাক ভাল লাগে সেইবিলাককহে আমি প্ৰিজাৰ্ভ কৰা কথা সেইবিলাকো আইডিয়া আহিব এইবিলাকত এটো এনসার যদি আপুনি এক্সপ্লোৰ কৰিব পাৰে প্ৰপাৰলি the conservation model that we are following now is more, you can say, egocentric or human-centric, rather than being nature-centric. So, Buddhist principle will say that you should treat all other creatures with a, equanimity, or you should be non-violent to everybody. কিন্তু সেইটো বস্তুটো আমি কিছুমান সিলেক্টিভ ইউজ দেখো ন আমি preservation by our ecological mindfulness is also very selective. So, এইবিলাক কথা আহিব গম পাইছে নে কথাটো সো ইয়াতো এটো কোৱেশ্চনৰ ফাৰ্স্ট লাইনটো কি হ'ব মোক একো নালাগে জাস্ট টেল মি আপোনালোকৰ ফাৰ্স্ট লাইনটো মোক লিখি পেলাই দিয়কচোন এটো কোৱেশ্চনৰ আই ওয়ান্ট টু সি দা ফাৰ্স্ট লাইন কি হ'ব সবে লিখক
I'm giving you 2 minutes to 2-3 minutes. যিমানখিনি সময় লওক, give me a good first line. তা কৈও দিব পাৰে। Yes. কি হ'ব? কক। First line. The teaching of Buddha makes us believe in the idea less is more, that is minimalistic way of living. Less is more. Minimalistic way of living. You know, Buddha minimalistic main kotha middle part, the idea of temperance. Moderation, the idea of moderation. So, we should avoid the extremes. Avoiding the extremes. That is the idea of Buddhism. So, hetu amar
sustainable development goal মানে specifically especially talking about biodiversity prevention, তো সেইটোৰ ক্ষেত্ৰত কিয় ইম্পৰ্টেণ্ট হয় আমি কিয় এনেকে ষ্টেপ টো নোৱাৰো নেকি যে we are living in the 6th mass extinction where we are seeing millions of species getting extinct every day. So in this scenario, the Buddhist principle of middle path will help us in evolving a conservation as well as preservation strategy which can actually create a balance between all life forms in Earth. Are you getting it? Buddhist says about Eightfold Path and is one of their principles. The Eightfold Path shows the direction to lead our life, which includes ecological mindfulness as well. মানে এটা মানে there is something মানে contextual alignment এটা হ'ব লাগে context এটা আছে তো এটোৰ মাজত alignment টো হ'ব লাগে আমি মানে কোৱেশ্চনটো কি উঠিছে যে বায়োডাইভাৰ্চিটি লছ হৈ আছে বুদ্ধিজিমে কেনেকৈ হেতু প্ৰিভেন্ট কৰিব বা বুদ্ধিজিমৰ পৰা আমি কি শিকিব পাৰো Buddhist systems gave rise to an ecological ethic with a strong concern for nature and forest. Correct. Ecological ethic or kotha koise good way of starting. But moi সদায় prefer koro shock eta di pele start koribole parile bhal je we are living in a 6 mass extinction, so we have to find a way of creating a balance. So Buddhism is a way forward because Buddhism talks about balance, Buddhism talks about middle path, so that we live in a sustainable manner with the other life forms. মানে হেতু ক্ষেত্ৰত Buddhism is a way. So এটুত আমি বুদ্ধিজিমৰ কোনবিলাক প্ৰিন্সিপল মেইনলি যে নন ভাইলেন্সৰ কথা কৈছে মিডল পাথৰ কথা কৈছে আমাৰ হেতুত আমি এক্সাম্পলস কি দিব লাগিব আমি এক্সাম্পলস দিব লাগিব যে আমাৰ নেশনাল এইবিলাক কি কয় আমি কি কৰো নেশনাল পাৰ্কস ওয়াইল্ড লাইফ স্যাংচুয়ারি এইবিলাক এক্সাম্পল হয় ন these are examples of Buddhism only in a way because it talks about মানে preservation of life form as well as preservation of needs of human beings also because tate tribal population or needs ami cater koru no national park to enuka nohoy je ekdom totally okol jibo jontu thakibo pare manhu eta dekhile guliyai dibo enuka to nohoy sebilak examples of মানে protection measures no amar the wildlife act ebilak kotha kobo laibo you have to bring in the practical elements. Am I making sense? মানে বুজি পাইছে নে কি কব বিচাৰিছো মই Yes, sir. কোৱেশ্চনটোৰ কোৰ হেৰিটো বুজি ল'ব লাগিব অকমান টাইম দি হলেও কম্প্ৰিহেনশন স্কিলটো নিজৰ বহাব এইবিলাক পৰীক্ষাত আহা কোৱেশ্চন পৰীক্ষাত কিমান দেৰি চাইছিল নাজানো কিন্তু এতিয়া চাই থাকিব কাৰণ এই নেক্সট 3 মাহৰ পিছতো এনেকুৱা এখন পেপাৰে আপোনালোকৰ চকুৰ আগত থাকিব keep looking at questions try to deconstruct the question properly question to properly deconstruct হৈ গলে আমাৰ half of the battle is won. Okay, next question to solve is factor endowment always a necessity for development of an industry? So yate bohutor karone factor and endowment শব্দটোৰ অৰ্থটোৱে বুজি নাপালে বহুতে factor endowment মানে কি Sir, factors of production or kotha yes factors of production or kotha koise so factor endowment সদায় necessity হয় নেকি এটা industry development or karone endowment mane you are improving the quality of say labor land capital enterprise so it is a necessity it is no doubt a necessity especially human capital or khetrot to etue hoy aru asomor khetrot to ami bibhinno industry khetrot ami kobo paro no je amar je etu technological know how human to level of nai so etu karone ami eta no doubt eta ami semiconductor ebilak dekhisu farms ami ahise amar kintu again
maybe the labor will be imported from outside. So development of karne etia hetu apuni hetu kotha kobo je okay basically because we are living in an age of globalization, so we can say that even if the factors are not well endowed, we can bring in or you can import certain factors. But say labor is something that we can import. Enterprise is also something we can import, but quality of land ba raw material hebilak to we cannot compromise na jekhini lage to lagibo. Eta iron plant eta steel and iron plant eta apuni ichha korileo to you cannot build it in a place which is far off from the raw material because the cost of transportation will be too high. So enukwa kotha kisuman thake. Whereas mane etut apune question to etu kan dise je factor endowment ki buji paine nai aru the fact that globalization e ebilak bostu oloman mane redundant kori dise je ami azikali industry bilak jot locate koribo paru hane nohai era suddenly jodi kobat kunba ekhon country mane tax rate high hoi jay ba kiba karone labor rate high hoi jay, then it can swiftly relocate to other locations where it can find convenient pasture. So henukwa bostu bilak ami appreciate koribo parisu na nai question to hetu sai ei bilak jodi koribo parise then your answer will be quite comfortable. Question paper khon ekko tough jen laga nai dekhi belai মানে ডিকনস্ট্রাকশনটো ভালকে হলে কারণ চাওক ইয়াতে এটা মানে ডাইমেনশন এটা ডাইমেনশনতে সুধিছে কোশ্চেন 4-5টা কথা লৈ পেলাই আমাৰ যেনেকে টেষ্ট সিৰিজ বিলাকত কিছুমানত 3-4টা কথা লৈ পেলাই এটা কোশ্চেন বনায় এনেকুৱা টাইপ আহা নাই দেখিছে নাই কোশ্চেনৰ এক্সটেন্টটো চাই ল'ব লাগে এই হিচাপত টেষ্ট সিৰিজটো হৈছে নাই হেতু এনেকুৱা টেষ্ট সিৰিজে কৰিব লাগে আমি যেতিয়া কোশ্চেনটো কিয় চাম বিকজ দেখিছে নাই এটা কথা সুধিছে এটো এটা কথা সুধিছে মেইনলি যে talking about মানে industry development of factors or role to key factors of production. Is it a limitation on development of an industry or is now are we quite flexible regarding factors of production? So kunbilak sector kunbilak industry flexible hoy kunbilak nohoy common conceptual understanding lage kintu thought process to jodi thike ase then you can manage. What role would you suggest for Panchayati Raj institution in earthquake preparedness? So eto no ki aru earthquake preparedness ot ki hobo lage mane earthquake preparedness e hok ba any disaster preparedness e hok tat ki thake awareness borhua proper disaster infrastructure create kora proper mane early warning or kotha thakibo tar pra যেখিনি মানে mitigation মানে যাতে to ensure that the loss is minimum তারপর coordination with the different administrative machineries ensuring that মানে fund flow বা communication system remains intact এইবিলাক আমি obviously পঞ্চায়তী ৰাজৰ থ্ৰুদি কৰিলেও সেইখিনিয়ে কাম হ'ব disaster relief ক্ষেত্ৰত so apni justify etu koribo lage je Panchayati Raj why they are best placed because they are locally based na they will be more aware of the local circumstances and they will be more acquainted with people etu apalage Orissa example to dibo pare ami Orissa ami ebila paisilo super cyclone 1999 ot Orissa kiman manu morisile but 2019 ot jetia ahile tetia to iman manu mora nai because mane ground level ot manuhok হেৰি কৰিব পাৰিছিল ন মোবিলাইজ কৰিব পাৰিছিল ইমানখিনি মানুহ ইভেকুৱেট কৰিব পাৰিছিল এটো পঞ্চায়তী ৰাজক দিলেটো that is more practical na because they are at the third tier or say the grassroots level of governance so they will be more equipped to handle those things so ইয়াতে জানিবলগীয়া কথাটো কি থাকিলে সিম্পল কথা যে এনি ডিজাস্টাৰৰ ক্ষেত্ৰত কৰিব লগা কাম কি থাকে হেতু গম পালেটো বাকিখিনি আনসাৰ ফিটে হৈ যায় তো কি থাকে কোশ্চেন মানে আপোনালোকৰ পৰীক্ষা কিয় বেয়া হয় কোশ্চেনটো দেখি ভয় খাই যায় কোশ্চেন দেখি ভয় খোৱাটো নাইকিয়া হ'ব লাগিব কিন্তু এটা বেসিক লেভেল কোশ্চেনটো দেখি যেটো প্যানিক কৰা যায় সেই প্যানিকনেসটো যদি নাইকিয়া হৈ যায় পৰীক্ষা অটোমেটিক ভাল হয় প্যানিকনেস নাইকিয়া হ'ব যেতিয়া মানে আমি সাফিসিয়েন্টলি প্র্যাকটিস কৰো প্র্যাকটিসও মানে হেই ওৰিয়েন্টেড কৰো যে ওকে কোশ্চেনটো এটো বিচাৰিছো এটা এনেকুৱা কোশ্চেন বেলেগ আহিলেও ইউ ক্যান হ্যান্ডেল
এইবিলাকতো আৰু স্কুলৰ কোৱেশ্চন, স্কুলত আহে এইবিলাক। এইটোতো what are the main features, এইবিলাক আৰু কোৱেশ্চনে হ'ল নেকি? আৰু মানে এইবিলাকতো ইজিলি হেণ্ডেল কৰিব পাৰি, ডাইৰেক্ট কোৱেশ্চন একদম। ইয়াতকে আৰু কি ডাইৰেক্ট কোৱেশ্চন লাগিব? কি আছিলে ইণ্ডিয়ান ৰেনেছাৰ ফেক্টৰছ? কি আছিলে? ওমেনৰ ক্ষেত্ৰত কাম কৰিছিলে, সতী, চাইল্ড মেৰেজ, উইডো ৰিমেৰেজ, এইবিলাকৰ ওপৰত আছিলে নাই? এডুকেশ্যন ৱাজ এ চেক্টৰ, ওমেন ৱাজ এ চেক্টৰ, মেইনলি এইকেইটাই আছিল, ওমেন, এডুকেশ্যন, চাইল্ড মেৰেজ। চ' এইবিলাক মানে মেইন ফিচাৰ্ছ আছিল, মানে য'ত মানে ইম্পেক্ট কৰিছিল ইণ্ডিয়ান ৰেনেছাৰে। বাকীটো মানে ইউ কেন চে কি মানে কিছুমান আমি অলৰেডি পঢ়িছো এইবিলাক হিষ্ট্ৰী, মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী পঢ়োঁতে, যে কিছুমানে মানে ৰিফৰ্মেটিভ আছিলে, কিছুমান কাইণ্ড অফ ৱান্টেড টু বেকন টু দ্য পাষ্ট, হা, পুৰণা বস্তু ৰিভাইভেলিষ্ট আছিল, কিছুমান ৰিফৰ্মিষ্ট আছিলে। ত' ৰিভাইভেলিষ্টৰ নেচাৰটো কেনেকুৱা আছিল, ৰেডিকেল সেইবিলাকৰ কেনেকুৱা আছিল, সেইবিলাক অকমান ষ্ট্ৰাকচাৰ কৰি পেলাই দুই এটা এক্সাম্পল দিলে, আৰ্য সমাজ হ'ল, বা এইটো কি ৰামমোহন ৰয় যিটো ৰামমোহন ৰয় সমাজখন কি আছিল, ব্ৰহ্ম সমাজ, এইবিলাক বস্তু তেনেকে দি কৰিলে। এইটোকে ডিছকাছ দ্য ৰোল অফ অসম প্ৰাদেশিক মহিলা সমিতি ইন ওমেন এম্পাৱাৰমেণ্ট ইন দ্য ষ্টেট, হাইলাইটিং দ্য কন্ট্ৰিবিউশ্যন মেড বাই বৈজ্ঞানিক। এতিয়া মোক সাপোজ আপুনি এই নামটো প্ৰথম শুনিছে পৰীক্ষাতকৈ, হা, এতিয়া এইটো কোৱেশ্চন কি নকৰিব নেকি? What was the role of Assam Pradeshik Mohila Committee in women empowerment in the state? কি ৰোল হ'ব পাৰে? যদি আপুনি নাজানেও, মানে স্পেচিফিক ইউ হেভ নট ৰেড এবাউট দিছ, ষ্টিল ইউ কেন এটেম্প না, যে কি হ'ব পাৰে? এৱেৰনেছ জেনাৰেশ্যন, এনকাৰেজিং এডুকেশ্যন, এনকাৰেজিং পাৰ্টিচিপেশ্যন ইন ৱৰ্ক ফ'ৰ্চ, হয় নাই, এনকাৰেজিং মোৰ ছ'চিয়েল এজেঞ্চি, হয় নাই, এইবিলাক বস্তু আহিব তাতে। মানে you should not be confined to your household work only. You should move out and seek for equal participation in workforce along with men. এনেকুৱা টাইপ বস্তু দিলে তো সেইবিলাকেই তো হ'ব ন। আজি যদি আপুনি ওমেন এম্পাৱাৰমেণ্টৰ অৰ্গেনাইজেশ্যন এটা খোলে, কি কৰিব তাত? সেইটোৱেতো কৰিছিল তেতিয়া। তো ভয় খাব নালাগে বস্তুটোৰ স্পেচিফিক নপঢ়িলেও। Put yourself in that situation and think. এনেকুৱা কেইটামান কুৱেশ্যন পাবই য'ত হেৰি হ'ব, এইবিলাক নকৰাকে নাহিব কিন্তু। মই এইটো স্পেচিফিক নাজানো, মেথছ নহয়, মেথছ ফিজিক্স নহয়তো এইটো, যে এইটো ফৰ্মুলাটো গম নাপালে আপুনি কৰিব নোৱাৰিব। মানে এক্সপ্লোৰ, ডেলভ অন ইট ফাৰ্ডাৰ। এইবিলাকতো ডাইৰেক্ট কুৱেশ্যন পাৰি যাব, এনেকুৱা কুৱেশ্যন বিলাকো কৰিব লাগিব। এটাও কুৱেশ্যন এৰি আহিব নোৱাৰে। ইটছ ক্ৰিমিনেল টু লিভ কুৱেশ্যন ইন মেইনছ, কাৰণ কৰিব পাৰি এইবিলাক। Do you see Indian women as an untapped human resource? So again, it is talking about the potential of women that is getting মানে underutilized. Itu obviously হয়, হয়। Again, মানে you can start with any fact, labor force participation rate কক, the fact that মানে women in workforce বা education or status ৰ কথা কক, health 14% টো অকল এতিয়ালৈকে আছে। এইবিলাক কৈ পেলাই আৰম্ভ কৰিব পাৰে। তাৰপিছত আমি যিখিনি অলৰেডি সেই হেৰিৰ কথাত কৈছিলো, ভিজা চাইকেলৰ কথাত কৈছিলো, যে যিবিলাক প্ৰিডিছপজিশ্যন আছে ওমেনৰ ক্ষেত্ৰত, যিবিলাক প্ৰেচিপিটেটিং ফেক্টৰ আছে, ৰিইনফৰ্চমেণ্ট ফেক্টৰ্ছ আছে, এইবিলাকৰ কথা কওক, যিবিলাকৰ কাৰণে মানে ওমেন আৰ নট এবল টু পাৰ্টিচিপেট। এণ্ড দেন তাৰপিছত ইউ গিভ ইউৰ চলিউশ্যনছ, হাউ উইল ইউ ইণ্টাৰভিন, যে গভৰ্ণমেণ্টৰ স্কিম লাইক চে এইবিলাক উজ্জ্বলা, তাৰ পৰা বেটি বাচাও বেটি পঢ়াও, এইবিলাকৰ থ্ৰুদি মানে ইউ আৰ ট্ৰাইং টু ব্ৰিং ইন পজিটিভ ইণ্টাৰভেনশ্যনছ টু ব্ৰিং চেঞ্জেছ ইন দ্য or to break the shackles of societal burden on women, so that they are equal participants in the development process. Because if you want India to be developed by 2047, then you cannot expect it without the contribution of 50% of the population, as simple as that. So you can pura solibo lage bila pain. Role of foreigners who made India their homeland in Indian freedom movement. অকল এনিভেশ্যন লিখি আহিছিলে মৃন্ময়ে, আৰু কোনে অকল এনিভেশ্যন লিখি আহিছিলে?
10টামান ফৰেনাৰ্ছ মনত ৰাখিব লাগে স্যাৰ ভিকাজি কামা আছিলে এনেকুৱা কাবাৰ কথা লিখিছিলো এতিয়া মোৰ মনতে পৰা নাই ৰোল অফ ফৰেনাৰ্ছ এটোত আপোনালোকে এনেকেও যদি বোলে বেছি মানুহ নাজানে কিন্তু কোৱেশ্চনটোতো একচুয়ালি এটো কোটা নাই যে নেম দা ফৰেনাৰ্ছ হু পাৰ্টিসিপেটেড ইন ইণ্ডিয়ান ফৰেন মুভমেন্ট ৰোল অফ ফৰেনাৰ্ছ টোহে দিছে সো ইয়াতে তো what role did they play obviously the যিখিনি freedom movement on মানে যিবিলাক values of freedom movement they were universal values say we are talking about civil liberties we are talking about empowerment of the underprivileged we are talking about democratic equality we are talking about democracy এইবিলাক তো universal principles হয় ন সেটু কারণে it encourage participation from people from across the world এইবিলাক values to সবতে western society to valued asile CF Andrews কথা জানো মহাত্মা গান্ধীৰ লগত ইন্ডিয়ালে আহিছিলে so because our freedom movement had certain values which were universal in nature so that attracted foreigners from across the globe নহলে তো আমাৰ local problem মই অসমত বোলে মোৰ পইতা ভাত খাবলৈ মন আছে পইতা ভাত খাবলৈ পোৱা নাই হেতু কাৰণে কোনবা আহিব নেকি আমেৰিকা পৰা মানুহ আহি নাহে ন কিন্তু আমি যদি ইয়াত কওঁ যে আমি মানে বাক স্বাধীনতা নাই we are not getting freedom of speech and expression হেতু কাৰণে তো আমেৰিকা পৰা মানুহ আহিব পাৰে ন are you getting the মানে means of কাম কেনেকে হয় গম পাইছে না মই মানে this is a familiarization class or you can say acclimatization class so আপোনাক মই I want to make you মানে means লগা হ'ব লাগে এতিয়া বস্তুটো লৈ যে what is the demand of this exam what should be your mindset about it so hey orientation to ahibole you need to think all those things in মানে কেনেকে মই solution বস্তুটো problem এটা you are facing a problem you have to find a solution এটো approachত নাথাকিব যে মই সব পঢ়ি যাম আৰু পঢ়া ভিতৰতে আহিব আৰু পঢ়া কিটাহে আনসাৰ কৰিম you are a bureaucrat you have to face uncertainties you have to face some things which you have never faced before that too you have to find a solution so what you don't know the name of foreigners you handle it that way the glorious example that I can give of is any Besant who coming from a country like Ireland like you know contributed in home rule movement kiba kibi henegeti tar agote ene koile je hetu besi number pabo কিন্তু যদি আপুনি আগতেই নেগেটিভ হৈ গল যে ওকে মই অকল এনি বেসেন্টৰ নামহে জানো এটা কি কৰিম পাইছে আপোনালোকে যিমান জানে তাতকে কম জানা মানুহে সিলেক্ট হৈ যাব কিন্তু মই আপোনালোকক কলো এতিয়াও এনেকুৱা আছে আপোনালোকে যাৰ যাৰ সিলেক্ট হোৱা নাই and I can very well vouch for the fact that you might know more than them but still they are getting selected because they are able to use their resources or their knowledge efficiently because they are adapting to the demand of the question that ki hudise bhoy khwa nai trying to handle it because আপোনালোকৰ যেটো limitation কি আমাৰ memory limitation আছে knowledge or limitation আছে still we have to work on those limitation and find a way that is the way to approach and that is the bureaucratic way bureaucracy never goes for absolute solution bureaucracy never goes for perfection bureaucracy always goes for the middle path so middle path thaki we have to find a way are you clear Yes, sir. Clear, sir. Yes, so yes. today we will wind up at this moment আৰু যাও পাইলো হয় কিন্তু আমাৰ নতুন সকলে তো দিগদাৰ পাব আমাৰটো এনি প্ৰবলেম নাই গৈ থাকাত কিন্তু নেক্সট ক্লাছত we will start with essay আমি বেসিক ফ্ৰেমৱৰ্ক কিছুমান শিকিম আৰু essay টো এবাৰ ভাল কৰিব লাগিব আমি 250 ভিতৰত 250 পাব লাগিব এবাৰ পাব নাই 250 স্যাৰ দিলেতো পাম কাৰণ ডিউটেটো দিছে কিয় আমাক দিয়ে নিদিয়ে সেইটোৱে আপোনালোক দিয়ে নে নাজানো essay ভাল কৰিব লাগিব এবাৰ essay দি start পাবই লাগিব স্যাৰ সবেই পাব লাগিব নম্বৰ পাব লাগিব মুঠতে পাব মই গ্যাৰান্টি দিছো পাব পাম স্যাৰ কাম কৰিলে নেপোৱাৰ কথা নাই so মানে আজি ক্লাসটো কৰি মানে বস্তুটো গম পাইছে ন যে আমি কোনটো টিউনত যাব লাগিব গানটো বজাব লাগিব what is মানে
মানে ভ্যালু এডিশন তো হ'ব লাগে every day every time you invest in this process there has to be value addition এটা কনফিডেন্স লেভেল বাঢ়িব লাগিব যে ওকে নাও আই ক্যান হ্যান্ডেল দিস থিংস বেটাৰ তাৰপিছত নলেজ চলেজটো আহি থাকিব কন্টেন্ট আহি থাকিব কিন্তু বেসিক স্ট্ৰাকচাৰটো হেতুৱে হ'ব ন কোৱেশ্চন এটা দেখিব comment on the big fat Indian wedding এটোতো সবে ভাল লিখিছিল চাগে ন আমাৰ পুৰণা ষ্টুডেন্ট বিলাকে হয় sir. ঠিক আছে গুড নাইট কাইলে টুমৰো মই মানে আই উইল বি ট্ৰেভেলিং আই এম নট শিওৰ টুমৰো কাইলে ক্লাছ কৰোঁ নে নকৰোঁ মই ইন্টিমেট কৰি দিম কাইলে নকৰিলে পৰহিলে কৰিম আৰু ঠিক আছে কিন্তু আপোনালোকে পঢ়াটো নিজৰ একদম মিছ নকৰিব কোৱেশ্চন এপ্ৰ'চ কৰি থাকিব চাই থাকিব কোৱেশ্চনৰ থ্ৰু দি এতিয়া বস্তুবিলাক এক্সপ্ল'ৰ কৰিবলৈ চাওক কোৱেশ্চন কৰি থাকিব আৰু বাকী যিবিলাক ধৰক 5টা টপিক উঠালে দিনটোত 10টা টপিক উঠালে তাত কি আছে আইডিয়াজ বিলাক ভাবি থাকিব ওকে এটোত আহিলে এটো হ'ব পাৰ্লিয়ামেণ্টাৰী চিষ্টেম তাত আহিলে এইকেইটা কথা আহিব মেজৰিটি পাৰ্টিৰ ৰুল ফ্লেক্সিবিলিটি আমি এইটো আলোচনা কৰা নাছিলো ফ্লেক্সিবিলিটিৰ কথাটো যে পাৰ্লিয়ামেণ্টাৰী চিষ্টেমত প্ৰাইম মিনিষ্টাৰ ইজ ভেৰি ফ্লেক্সিবল ইচ্ছা কৰিলে আমি প্ৰাইম মিনিষ্টাৰটোক আজি চেঞ্জ কৰি দিব পাৰো মানে হেৰি হৈ নতুন বেলেগ এজনে শপত ল'ব পাৰে ইন্দিৰা গান্ধী এট এ টাইম অফিস হার ডেথ মানে হেৰি আহি গৈছিল ৰাজীৱ গান্ধী আহি গৈছিল সিমিলাৰলি আমি ইংলেণ্ডৰো দেখা পাওঁ ৱৰ্ল্ড ৱাৰ 2ৰ সময়ত উইনষ্টন চাৰ্চিল যুদ্ধৰ সময়ত আহি গৈছিল তাৰপিছত আকৌ চেঞ্জ হ'ল হেৰি আহিলে কি নাম আছিল এটলি আহিলে তাৰপৰা আৰু কোনোবা এটা আহিছিল চ' পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচিত ৰিয়েল হেড keeps on or you can be flexible with him but US যদি আমি বাইডেনক অতৰাব লাগে গোটেই everything has to come again মানে হয়তো ইম্পিচমেন্টৰ থ্ৰু দি অতৰাব লাগিব নহলে মানে ইলেকশ্যন ইমিডিয়েটলি হ'ব লাগিব ইয়াতো ইমিডিয়েট ইলেকশ্যন নোহোৱাকেও ইউ কেন মানে সেই ফ্লেক্সিবিলিটি থাকে লিডাৰশ্বিপৰ ক্ষেত্ৰত সেইবিলাক কথা এনেকুৱা টাইপ বস্তুবিলাক এক্সপ্ল'ৰ কৰি থাকিব ঠিক আছে গুড নাইট any questions from your side কিবা doubts questions ঠিক আছে